Okay. Hello everyone. Good evening. Good evening everyone. Online at Hokula Hisne Baro. Am I audible? Am I audible and visible? Okay, ठीक है सर. हमें start करो हमें. Okay. हमें कम पाओ कि हमें current affairs class करिए सो, right? है ना? एतिया लोके केटा class होला हमार current affairs किमान था? 3टा हल, है ना? Class 3 हो गल. और इतात की पढ़ाले? কোনটো সাবজেক্টস পঢ়ালে আমাৰ আসাম কারেন্ট এফেয়ার্স হয় না ঠিক আছে ওকে এতিয়া আমি আজি কি কৰিবলৈ গৈ আছো এনভায়রনমেন্টৰ কারেন্ট এফেয়ার্স পঢ়িবলৈ গৈ আছো ঠিক আছে না আমি জানো যে এনভায়রনমেন্ট এটা কি হয় কোর সাবজেক্টস হয় রাইট আমি সকলোৱে জানো কাৰণ কিয় আমাৰ এপিএসসি তে হওক বা ইউপিএসসি তে হওক বিভিন্ন ধৰণৰ কি অহা দেখা যায় কারেন্ট এফেয়ার্স বেসিস এনভায়রনমেন্টৰ কোৱেশ্চন অহা দেখা যায় রাইট গতিকে আমি কি কৰিম আজি কারেন্ট এফেয়ার্স সাম ৰিলেটেড টু এনভায়রনমেন্ট ঠিক আছে এতিয়া কথাটো হল কি আমি অলৰেডি কি কৰিছো এনভায়রনমেন্টৰ কোৰ টপিকস বিলাক পঢ়িছো হয়নে ইয়াৰ আগতে আমি কোৰ টপিকস বিলাক পঢ়ি থৈ দিছো কিন্তু আজি আমি কি কৰিম কারেন্ট এফেয়ার্স লগত ৰিলেট কৰিম হে টপিকস বিলাক ঠিক আছে আৰু ট্ৰেন্ডটো এনেকুৱা যে কি নহয় ডাইৰেক্ট কি নাহে যে ষ্টেটিক টপিকসৰ ওপৰত কোৱেশ্চন নাহে বা আহিব পাৰে কিছুমান ষ্টেটমেন্ট ওয়াইজ দিব পাৰে ষ্টিল কি হয় আমাৰ লাইক আমাৰ কি কোনোবা এটা ডেমৰ ওপৰতে হওক কোনোবা এটা নেশনাল পাৰ্কৰ ওপৰতে কিবা এটা কি আহিছে নিউজ আহিছে আৰু লগতে কি কৰিব হে নিউজটো বেসিস কৰি তাৰ পৰা কি কৰিব কোৱেশ্চন হ'ব রাইট গম পালে ট্ৰেন্ডটো কেনেকুৱা এতিয়া আমি তাৰ কাৰণে কি কৰিব লাগিব এনালাইসিস কৰিব লাগিব যে কেনেকুৱা কোৱেশ্চনস বিলাক আহিছে হয়নে তাৰ ওপৰত বেসিস কৰি মই কি কৰিছো ধুনিয়াকৈ নোটস বনাইছো আপোনালোকৰ কাৰণে নোটসটো তৈয়াৰ কৰিছো আৰু ইয়াতে মই কি কৰিছো লাষ্ট 6 মান্থৰ মানে লাষ্ট 6 মান্থৰ কারেন্ট এফেয়ার্স খিনি এনভায়রনমেন্ট ৰিলেটেড কারেন্ট এফেয়ার্স খিনি মই লৈ আনিছো আৰু সেইখিনি আমি ডিসকাস কৰিম ঠিক আছে এইখিনিত আমাৰ কি আছে এটা ওভাৰভিউ দি লও আপোনালোকক ইয়াতে আমি কি পাম এনেকে টপিক ওয়াইজ কি পাম টপিক ওয়াইজ এনেকে কারেন্ট এফেয়ার্স বিলাক পাম আৰু আপোনালোকে দেখি ভাল পাব যে কি টপিকস বিলাক বহুত সৰু সৰুকে আনিছো সাজ দ্যাট ৰিভিজনত সুবিধা হয় ঠিক আছে ৰিভিজনত সুবিধা হ'ব লাগিব হে কাৰণে কি কৰিছো এনেকে শৰ্ট কে আমি টপিকস বিলাক বনাইছো তাৰ পিছত কি কৰিছো মই এনেকে বিভিন্নটা টপিকস বনোৱাৰ পিছত লাইক আমাৰ অলমোস্ট কিমানটা টপিকস আছে জানেনে বাৰু ইয়াত মই কভাৰ কৰিছো আপোনাৰ লাইক I think 32 or 33, 34, 35. Yes, 35 ta topics cover korisu aru last or 36 number topic to ki korisu janane heitut ami guteikhini species tar mane last 6 mahot jiman khini ki ahi ase species newsot ahi ase he guteikhini species ok ki korisu moi ekgot korisu ঠিক আছে আৰু এই ট্ৰেন্ডটো কেনেকুৱা হয় জানেনে স্পেচিছৰ ট্ৰেন্ডটো কি হয় হে স্পেচিছটোৰ নামটো দিব আৰু খুদিব যে কি হয় ইয়াৰ IUCN ষ্টেটাস কি হয় ৰাইট তেনেকুৱা PYQs পাইছে আপোনালোকে নাইবা তাৰ কি খুদিব সাইটস এগ্ৰিমেন্টৰ তাৰ কি হয় ক্যাটেগৰি কি হয় হয়নে ঠিক তেনেকুৱাকে কোৱেশ্চন বিলাক আহে আৰু হে ব্লাক কি কৰিব লাগিব টেকল কৰিব লাগিব হয়নে আৰু এনেকে যদি আমি কি কৰো এখন চাৰ্টত যদি হে গুটেইখিনি স্পেচিছ যদি আমি কি কৰিলো পঢ়িলো তেতিয়া হলে কি হ'ব আমাৰ কাৰণে সুবিধা হ'ব হয়নে বুজি পাইছে কথাটো এতিয়া আমি কি কৰো এটা এটাকে টপিকস বিলাক ডিসকাস কৰি গৈ থাকো এতিয়া প্ৰথম টপিকটো কি আছে সিমলিপাল টাইগাৰ ৰিজাৰ্ভ সিমলিপাল টাইগাৰ ৰিজাৰ্ভৰ ওপৰত আছে কৈছে কি উৰিষ্যা notified Simlipal Tiger Reserve as national park making it largest in Orissa leaving behind Bhitarkanika ঠিক আছে তাৰ মানে এই যে সিমলিপাল কি কৈছে এই যে সিমলিপাল টাইগাৰ ৰিজাৰ্ভ খন ক'ত আছে প্ৰথম কোৱেশ্চন উৰিষ্যাত আছে ৰাইট হয়নে এই উৰিষ্যাত থকা এইখন টাইগাৰ ৰিজাৰ্ভক কি কৰিছে নেশনেল পাৰ্ক হিচাপে কি কৰিছে নেশনেল টাইগাৰ notified Tiger Reserve as national park making it largest Orissa living কি ভিটাৰকানিকা গম পালে কথাটো বুজি পালে না বাৰু বুজি পালে about Simlipal Forester যদি আমি Simlipal Forester বিষয়ে যদি চাও তেতিয়া হলে ইয়াৰ লোকেশন কোড আছে বুলি কৈছে মায়ুৰভাঞ্জ ডিস্ট্ৰিক্ট অফ উৰিষ্যা এতিয়া আমাক কি হয় এই যে নেশনেল পাৰ্ক বিলাক নাইবা টাইগাৰ ৰিজাৰ্ভ বিলাক এইবিলাকৰ কি হতে জানে না লোকেশনটো হুদি দিয়ে লোকেশনটো উৰিষ্যা বুলি নকয় কি কৰিব পাৰে ডিস্ট্ৰিক্টখনৰ নামও হুদিব পাৰে হয়নে তেতিয়া আমি উত্তৰ কি দিব লাগিব
Mayurbhanj district of ki Orissa in Chotanagpur region আপোনালোকে জানে জিওগ্ৰাফি পঢ়াওতে মই পঢ়াইছিলো আপোনালোকক হয়নে তাৰ পিছত মেজৰ ৰিভাৰ্স এতিয়া APSC ট্ৰেন্ডটো কেনেকুৱা জানেনে কোনোবা এখন নেশনাল পাৰ্ক ডিক্লেয়াৰ হৈছে বা কোনোবা এখন কিবা ওয়াইল্ড লাইফ সেঞ্চুৰি ডিক্লেয়াৰ হৈছে তাৰ ভিতৰত কি হদিব ওয়াটাৰ বডিজৰ কথা হদিব তাৰ মানে তাৰ মাজেৰে কি ৰিভাৰ পাৰ হৈ গৈছে হয়নে নাইবা তাত কি লেকস আছে হেবিলাক খুদে আৰু তেনেকে যদি খুদে তেতিয়া মানে উত্তৰ কি দিব লাগিব মেজৰ ৰিভাৰ্স কি আছে আমাৰ কি আছে বুঢ়া বাংলা হয়নে বালাঙ্গা ওকে তাৰ পিছত আৰু এটা কি আছে yes পালপালা বন্দন ঠিক আছে এনেকুৱা আৰু বিভিন্ন ধৰণৰ ইয়াতে মেজৰ ৰিভাৰ্স পোৱা যায় তাৰ পিছত কি কৈছে Simlipal is also protected as wildlife sanctuary হয়নে Simlipal খন তাৰ মানে কি নহয় অকল টাইগাৰ ৰিজাৰ্ভ নহয় ইয়াক এখন কি কৰা হৈছে ওয়াইল্ড লাইফ সেঞ্চুৰি বুলিও আগতে ঘোষণা কৰা হৈছে হয়নে বৰ্তমান কি বুলি ঘোষণা কৰিলে নেশনাল পাৰ্ক বুলি হয়নে তাৰ আগতে কি আছিল টাইগাৰ ৰিজাৰ্ভ তাৰ আগতে কি কৰিছিল ওয়াইল্ড লাইফ সেঞ্চুৰিজ বুলি ঘোষণা কৰিছিল কি কৈছে টাইগাৰ ৰিজাৰ্ভ আন্ডাৰ প্ৰজেক্ট টাইগাৰ বায়োস্ফিয়াৰ ৰিজাৰ্ভ আন্ডাৰ UNESCO Man and the Biosphere Program since 2009 and forms part of Mayurbhanj Elephant Reserve এতিয়া আমি এটা কথা গম পালো যে কি হয় ই এখন ওয়াইল্ড লাইফ সেঞ্চুৰি হয় হয়নে তাৰ পিছত এখন কি হয় টাইগাৰ ৰিজাৰ্ভ হয় হয়নে আৰু এখন কি বুলি কৈছে ই কি বুলি কৈছে Mayurbhanj Elephant Reserveৰ আন্ডাৰটো পৰে হয়নে গম পালে আৰু ৰিসেন্টলি ইয়াক কি কৰা হল নেশনাল পাৰ্ক হিচাপে ঘোষণা কৰা হল ঠিক আছে গম পালে নে বাৰু গম পালে এতিয়া কুইক ৰিভিজন কৰক যে Simlipal টাইগাৰ ৰিজাৰ্ভ খন ক'ত আছে উৰিষ্যাত আছে কোনখন ডিস্ট্ৰিক্টত আছে Mayurbhanj ডিস্ট্ৰিক্ট yes তাৰ পিছত ইয়াতে আমি মেজৰ ৰিভাৰ্স কি পালো yes তাৰ পিছত আমি কি গম পালো ই এখন আগতে ওয়াইল্ড লাইফ সেঞ্চুৰিজ আছিল হয়নে এখন টাইগাৰ ৰিজাৰ্ভ আছিল লগতে কি আছিল এখন এলিফেন্ট ৰিজাৰ্ভ আৰু আন্ডাৰত আছিল ঠিক আছে গম পালো এতিয়া আমি নেক্সট আমাৰ টপিকস তুলে গৈছো এটা নেক্সট টপিকটো কি আছে গান্ধী সাগৰ ওয়াইল্ড লাইফ সেঞ্চুৰি এতিয়া আমাৰ নিউজত জিবিলাক কি থাকে ওয়াইল্ড লাইফ সেঞ্চুৰি যে হওক বা জিবিলাক কি থাকে নেশনাল পাৰ্কস লাইক আমাৰ এনেকুৱা জিবিলাক কি থাকে প্ৰটেক্টেড এৰিয়াজ থাকে এইবিলাকৰ ওপৰত গুৰুত্ব বেছিকে দিয়ে হয়নে কোৱেশ্চনস ইয়াৰ ওপৰত বেছি আহে কিয়নো আমাক বিচাৰে যে আমি এইবিলাকৰ বিষয়ে জানো হয়নে নেচাৰৰ বিষয়ে নাইবা প্ৰটেক্টেড এৰিয়াজ যে হওক প্ৰটেক্টেড স্পেচিছ হয় এইবিলাকৰ বিষয়ে আমি জনাটো বিচাৰে কাৰণে কি হয় এইবিলাক কোৱেশ্চন বেছি অহা দেখা যায় এতিয়া প্ৰথমতে মই মেপখন নাইবা এই পিকচাৰটো এইটো কাৰণতে দিছো এই যে গান্ধী সাগৰ কি আছে ওয়াইল্ড লাইফ সেঞ্চুৰিজখন আছে এই মধ্য প্ৰদেশৰ এইখিনি অৰিজিনত আছে এইখিনি ৰিজনত আছে বুজি পাইছে এইখিনি ৰিজনত আছে তাৰ পিছত চাওক কি লিখিছে যে Sita project steering committee cleared the relocation of some of the Sita from Kunu National Park to Gandhi Sagar Wildlife Sanctuary এতিয়া কৈছে কি যে এই যে গান্ধী সাগৰ ন্যাশনাল পাৰ্কলে কি কৰা হৈছে কোনো গান্ধী সাগৰ ওয়াইল্ড লাইফ সেঞ্চুৰি কি কৰা হৈছে Sita কি কৰা হৈছে Sita কিছুমান ৰিলোকেট কৰা হৈছে কৰ পৰা কোনো ন্যাশনাল পাৰ্কৰ পৰা বুজি পাইছে ৰিলোকেট কৰে মানে গম পায় আপোনালোকে এঠাইৰ পৰা বেলেগ এটা ঠাইলৈকে লৈ যায় হয়নে এতিয়া কোনৰ পৰা কলৈকে নিছে গান্ধী সাগৰ ন্যাশনাল ওয়াইল্ড লাইফ সেঞ্চুৰিলৈকে এতিয়া নিউজটো ইমান বেছি প্ৰয়োজন নহয় কিন্তু নিউজটোৰ আৰৰ কথাখিনি প্ৰয়োজন হয় লাইক কি এই যে গান্ধী সাগৰ ওয়াইল্ড লাইফ সেঞ্চুৰিজখন আছে ইয়াৰ জিওগ্ৰাফিকেল লোকেশন কি হয় হয়নে সেইখিনি আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় এতিয়া গান্ধী সাগৰ ইজ এ ওয়াইল্ড লাইফ সেঞ্চুৰি লোকেটেড এট কি বুলি কৈছে ইষ্টাৰ্ণ মধ্য প্ৰদেশ এটা কথা গম পালো যে এই ওয়াইল্ড লাইফ সেঞ্চুৰিজখন ক'ত আছে কোনখন ষ্টেটত আছে Madhya Pradesh. It is spread over two districts of Madhya Pradesh that is Mandsaur and কি বুলি কৈছে Nimach তাৰ মানে এই দুখন ডিস্ট্ৰিক্টত কি আছে এই ওয়াইল্ড লাইফ সেঞ্চুৰিখন প্ৰেজেন্ট আছে নাইবা সিটুৱেটেড আছে ঠিক আছে This region is known as কি বুলি কৈছে Nimar region ঠিক আছে এই ৰিজনটো কি বুলি কোৱা হয় Nimar region বুলি কোৱা হয় Type the forest of this sanctuary is part of Khatiyargir dry deciduous forest এইখন কি হয় এখন Khatiyargir dry deciduous forest খন এখন ফৰেষ্ট হয় আৰু তাৰ আন্ডাৰতে কি হয় তাৰ ভিতৰতে কি পৰে
তাৰ ভিতৰতে এই কি পৰে এই ওয়াইল্ড লাইফ স্যাংচুয়াৰিজখন পৰে আৰু ইয়াৰ টাইপটো কি হয় ফৰেষ্ট টাইপটো ড্ৰাই ডেচিডুয়াছ ফৰেষ্ট হয় ঠিক আছে আমি আগতে টাইপস অফ ফৰেষ্ট পঢ়িছিলো হয় না ঠিক তেনেকে এই ওয়াইল্ড লাইফ স্যাংচুয়াৰিজখনৰ কি টাইপত পৰিব ড্ৰাই ডেচিডুয়াছ ফৰেষ্ট এতিয়া আমি আকৌ একে ধৰণে কি চাব লাগিব ৰিভাৰ্স চাব লাগিব হয় না ৰিভাৰ্স কি আছে ৰিভাৰ চাম্বাল পাস্ড থ্ৰু ইট ৰিভাৰ চাম্বালৰ বিষয়ে আমি পঢ়িছিলো নে বাৰু ইয়াৰ আগতে পঢ়িছিলো কেতিয়া পঢ়িছিলো আমি ৰিভাৰ সিস্টেম হয় না ই কাৰ হেৰি আছিল ট্ৰিবিউটাৰিজ আছিল যমুনা হয় না যমুনা ট্ৰিবিউটাৰিজ আছিল তাৰ পিছত যমুনাখনৰ কি আছিল গংগাৰ যেতিয়া আমি কি কৰিছিলো গংগা বেচিন সিস্টেম পঢ়িছিলো তেতিয়া আমি কি গম পাইছিলো যে ইটা গংগাৰ কি হয় কোনটো বেংকৰ ট্ৰিবিউটাৰি আছিল সাউথ কেনেকে ৰাইট অৰ লেফট হে আছিল রাইট এক্স্যাক্টলি ই আমাৰ কি হয় ৰাইট বেংক ট্ৰিবিউটাৰিজ হয় ঠিক আছে এতিয়া তাৰ পিছত আমি এটা কথা গম পাব লাগিব যে ড্যাম ইয়াতে ড্যাম কি বনোৱা হৈছে দিস স্যাংচুয়াৰি ইজ স্প্ৰেড ওভাৰ দা এৰিয়া সাৰাউন্ডিং টু গান্ধী সাগৰ কি বুলি কৈছে বেক ওয়াটাৰ তাৰ মানে এই গান্ধী সাগৰ ড্যামটো ক'ত আছে গান্ধী সাগৰ ড্যামটো এক কথাত আমি গম পালো কোনখন ষ্টেটত আছে মধ্য প্ৰদেশ ইয়েস এক্স্যাক্টলি তাৰ পিছত নেক্সট আমাৰ টপিকটো কি আছে WHO গ্লোবাল কনফাৰেন্স অন এয়াৰ পলিউশন এণ্ড হেল্থ ইয়াতে কি কৈছে যে সেকেন্ড WHO গ্লোবাল কনফাৰেন্স অন এয়াৰ পলিউশন এণ্ড হেল্থ was held in Cartagena, Colombia ঠিক আছে Cartagena, Colombiaত কি হৈছিল সেকেন্ড WHO কি হৈছিল গ্লোবাল কনফাৰেন্সখন হৈছিল আৰু এখন কিহৰ ওপৰত এই কনফাৰেন্সখন কিহৰ ওপৰত হৈছিল এয়াৰ পলিউশনৰ ওপৰত ঠিক আছে এতিয়া আমি কনফাৰেন্সখনৰ বিষয়ে পঢ়ো It was co-organized by WHO and Colombia and other UN agencies like UNEP and WNO. UNEP মানে কি হয় UNEP মানে United Nation কি হয় Environment Program হয় না আৰু WMO মানে World Meteorological Organization ঠিক আছে ওকে ইয়াৰ এটা এই যে কনফাৰেন্সখন পাতিলে ইয়াৰ কি হয় অবজেক্টিভস কি হয় এক্সিলাৰেটিং একশনস ফৰ ক্লিন এয়াৰ ক্লিন এনাৰ্জি এক্সেস এণ্ড ক্লাইমেট চেঞ্জ মিটিগেশ্যন ইয়াৰ কি কৰে যে ক্লিন এনাৰ্জি বা ক্লিন এয়াৰৰ কাৰণে কি কৰে একশন যিবিলাক কি হৈ থাকে কাম কাজ হৈ থাকে সেইবিলাক এক্সিলাৰেট কৰিবৰ কাৰণে কি কৰা হয় এই কনফাৰেন্সখনৰ মেইন অবজেক্টিভ হয় তাৰ মানে মেইন এইম হয় বুজি পাইছেনে বাৰু ঠিক আছে এতিয়া ইয়াতেনো বাৰু কি আছে কি হাইলাইটস বিলাক কি আছে তাৰ মানে ইয়াৰ মুখ্য কথাবিলাক কি যে over 50 countries have committed to the shared global of the reducing health impacts of the air pollution by 50% কি by 2040 এতিয়া এই যে কনফাৰেন্সখন হৈছিল তাত কি কৰিছিল over কি 50 countries মানে 50 খনতকৈ বেছি কান্ট্ৰিজে কি কৰিছিল 2040 লৈকে 50% এয়াৰ পলিউশন কমাম বুলি তেওঁলোকে কি কৰিছে অবজেক্টিভস লৈছে হয় না এইম লৈছে তেওঁলোকে তাৰ পিছত ইন্ডিয়া reaffirm its commitment to reducing air pollution's health impacts by 2040 through actions aligned with the national clean air program এতিয়া আমাৰ ইন্ডিয়া কি কৰিছে হেতু জানিব লাগিব হয় না বাকি 50 খন কান্ট্ৰিজে যি কইলো এতিয়া আমাৰ ইন্ডিয়া কি কৰিছে কৈছে যে আমি নেশনাল ক্লিন এয়াৰ প্ৰগ্ৰামৰ হৈতে কি কৰিম বুলি কৈছে 2040 লৈকে কি কৰিম বুলি কৈছে ৰিডিউস হেল্থ pollution's health impact কি বুলি কৈছে আমি কম কৰিম বুলি কৈছে বুজি পালে আমাৰ এয়াৰ পলিউশনে যিবিলাক কি কৰে হেল্থ ড্যামেজ কৰে হেবিলা আমি কি কৰিম বুলি কৈছে কমাম বুলি কৈছে হয় না ৰিডিউস কৰিম বুলি কৈছে এতিয়া তাৰ পিছত এটা কি আছে টপিকস আছে যিটোৰ নাম হল কি AIM4Nature Initiative ঠিক আছে AIM4Nature Initiative এতিয়া এই ইনিশিয়েটিভটো কোনে লৈছে বা এই ইনিশিয়েটিভটো কি হয় তাকে চাও The Food and Agriculture Organization অৰ্থাৎ FAO on Earth Day কিমান হয় 22nd April হয়নে ওকে launch accelerating innovating monitoring and nature কি বুলি কৈছে restoration initiative এতিয়া প্ৰথম কথা হল এই যে
এই যে AIM4Nature বুলি কৈছে ইয়াৰ কি হয় ফুল ফৰ্মটো কি হয় ঠিক আছে আমি যেহেতু প্ৰিলিমছ পাৰ্সপেক্টিভৰ পৰা পঢ়ি আছো গতিকে আমি কি জানিব লাগিব এইবিলাক ফুল ফৰ্ম বিলাকো জানিব লাগিব ইয়াৰ ফুল ফৰ্মটো কি হয় পালো আমি কি পালো কি হয় Accelerating Innovative Monitoring for Nature Restoration হয় না তাৰ পিছত ইয়াৰ aim কি যে to improve monitoring and reporting of global ecosystem restoration efforts বুজি পাইছেনে বাৰু ইয়াৰ aim to কি এই যে কিছুমান কান্ট্ৰি যে কি কৰি থাকে নেচাৰৰ বাবে কাম কৰি থাকে হয়নে নেচাৰৰ যিবিলাক কি আছে ড্যামেজ আছে হেবিলাক কন্ট্ৰোল কৰি থাকে নাইবা পলিউশন কমাই থাকে হেবিলাক কান্ট্ৰিজৰ হে কাৰুকাৰ্যবিলাকত কি কৰিব এই ইনিচিয়েটিভটোৰ জৰিয়তে কি কৰিব তেওঁলোকে মনিটৰ কৰিব বুজি পাইছে তেওঁলোকে মনিটৰ কৰিব লগতে হেতু আৰু বেছি এক্সিলাৰেট কৰিব তাৰমানে আৰু বেছি ইমপ্ৰুভ কৰাব ঠিক আছে নে বাৰু এই ইনিচিয়েটিভটোৰ হেতু হৈছে এম ইনিচিয়েটিভ লিভাৰেজ কাটিং এজ টেকনলজি ষ্টেণ্ডাৰ্ডাইজ data frameworks and capacity development to restore at least 30% degraded ecosystem by 2030 and outlined in কি বুলি কৈছে target 2 of the global biodiversity framework ঠিক আছে এতিয়া মই ইম্পৰ্টেন্ট পইণ্ট বিলা আপোনালোকক কি কৰি যাম হাইলাইট কৰি যাম আপোনালোকে কি কৰিব নোট কৰিব ইয়াৰ কি হয় মেইন যেটো আমাৰ কি আছে এক্ৰনিম নাইবা ইয়াৰ কি ফুল ফৰ্মটো তাৰ পিছত কি কৰা হৈছে কোন দিনা লঞ্চ কৰিছে ঠিক আছে ইনিচিয়েটিভ বিলাক লঞ্চ কৰা ডেটটো বেছি প্ৰয়োজন হয় লঞ্চ কোনে কৰিছে হেতু প্ৰয়োজন হৈ যাব লঞ্চ কোনে কৰিছে ঠিক আছে আপোনালোকে সব নোট কৰিব নালাগে নাইবা আপোনালোকে কি পাই যাব নোটসটো পাইও যাব তেতিয়াও লব পাৰিব কিন্তু এতিয়া এটা সিঙ্গল লাইনত কি কৰি যাও আপোনালোকে লিখি যাও যে কি হয় ঠিক আছে হৈছে ওকে এতিয়া নেক্সট আমাৰ টপিকটো কি আছিল Vulture Conservation and Breeding Center এতিয়া Vulture Conservation and Breeding Center বিলাক কি হয় জানেনে বাৰু আপোনালোকে এই সেন্টাৰ বিলাক কি হয় গম পায় এই প্ৰাণীটো চিনি পায়নে এই প্ৰাণীটো এই স্পেচিছটো কি হয় Vulture হয় না এইবিলাক কি আছে Vultureৰ বিভিন্ন ধৰণৰ স্পেচিছ আছে তাৰ মানে বেলেগ ধৰণৰ ইয়াৰো প্ৰকাৰ আছে আৰু সেই প্ৰকাৰবিলাকৰ ভিতৰত কি আছে কিছুমান ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড স্পেচিছ আছে এতিয়া মই ইয়াৰ আগতে আপোনালোকক পঢ়াইছিলো যে ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড হয় না পঢ়াইছিলো আৰু এই যে ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড স্পেচিছ আছে হিহতে কি হৈ যাব না লাগে একেবাৰে যাতে বিলুপ্ত হৈ না যায় তাৰ বাবে কি কৰে কিছুমান এনেকুৱা সেন্টাৰ তেওঁলোকে খুলি লয় ঠিক আছে এই সেন্টাৰ বিলাকত কি কৰা হয় এই যে ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড স্পেচিছ বিলাক আছে হিহতক কি কৰে ব্ৰিডিং কৰায় ঠিক আছে হিহতৰ যাতে কি হৈ না যায় একেবাৰে নিশেষ হৈ না যায় তাৰ কাৰণে তেওঁলোকে কি কৰে কিছুমান সেন্টাৰ খোলে আৰু সেই সেন্টাৰ বিলাকত কি কৰে তেওঁলোকে ব্ৰিডিং কৰায় ঠিক আছে আৰু এই ব্ৰিডিং কৰাই কি কৰে তেওঁলোকে এগেইন কি কৰে এই যিবিলাক স্পেচিছ বিলাক আনিছিলে হিহতৰ আকৌ নেচাৰেল হ্যাবিটেটত কি কৰে নি এৰি দিয়ে বুজি পালে এতিয়া নিউজটো কি আছিল 34 critically endangered vultures were transferred from the Vulture Conservation Breeding Center in কি বুলি কৈছে পিঞ্জোৰ হাৰিয়ানা টু মহাৰাষ্ট্ৰ এই কিটা কি কৰা হৈছে ট্ৰান্সফাৰ কৰা হৈছে 34 critically endangered vulture কিটা কোৰ পৰা কলৈকে হাৰিয়ানাৰ পৰা কলৈকে বুলি কৈছে পাঞ্জাবলৈকে ঠিক আছে এতিয়া আমি কি পঢ়ো এই VC তাৰ মানে Vulture Conservation and Breeding Center পিঞ্জোৰৰ বিষয়ে পঢ়ো কোত আছে বুলি গম পালো আমি প্ৰথমতে গম পালো ই হাৰিয়ানাত আছে হয় না জেনেসিস কি হয় established in 2001 ত এস্টাবলিশ কৰা হৈছিল with the UK government Darwin initiative for the survival of species fund ইয়াক কি কৰা হৈছিল UN governmentor এই যে এটা ইনিচিয়েটিভ আছে কি Darwin initiative of survival of species fund ইয়াৰ লগত কি সংগতি লাগি কি কৰিছিল 2001 ত ইয়াক কি কৰা হৈছিল গঠন কৰা হৈছিল ঠিক আছে তাৰ পিছত ই কৈছে পাৰ্টনাৰ্স কোন থাকিব হাৰিয়ানা ফৰেষ্ট ডিপাৰ্টমেন্ট এণ্ড বম্বে নেচাৰেল হিষ্ট্ৰী সোসাইটি aim to save 3 species of vultures the wide backed একেটা ইম্পৰ্টেন্ট লং বিল্ড আৰু কি বুলি কৈছে স্লেন্ডাৰ বিল্ড
ঠিক আছে এইকেইটা স্পেচিছক কি কৰিবৰ কাৰণে কনজাৰ্ভ কৰিবৰ কাৰণে কি কৰা হৈছে বুলি কৈছে এই Vulture Conservation ব্ৰিডিং চেণ্টাৰটো খোলা হৈছিলে ঠিক আছে নে বাৰু ইয়াৰ মেইন এম লোকেশনটো কি বুলি কৈছে এজ অফ দা বীৰ শিকাৰগাহা वाइल्ड लाइफ सेंचुरी इन हरियाणा ठीक है मूव करिम ने बारो नेक्स्ट टॉपिक ले ओके तार पिसर टॉपिक तो की আছে আমাৰ एरएल सी এতিয়া एरएल सी কোড আছে বাৰো আপোনাক গম পাই নে एरएल सी কোড আছে Yes, exactly. ই কোড আছে আমাৰ সেন্ট্রাল এছিয়াত ইয়াত আমি কেস পিকচাৰটো দেখিলে আমি গম পাম উজবেকিস্তান কাজাকিস্তান হয়নে এইবিলাকৰ আশেপাশে আছে তাৰ মানে ই সেন্ট্রাল এছিয়াত আছে এইখিনিত লোকেশনটো মই দেখুৱাই দিছো এইখিনি হৈছে কি আমাৰ আৰএলসি হয়নে এইটো হৈছে আৰএলসি এতিয়া নিউজটো কি আছিল যে ৰিসাৰ্চ ইন্ডিকেটস sign of geological changes elevation of the dried land of the basin since water disappeared on RLC etia geological changes mane ki hoy no baru geological changes mane ki hoy geological changes mane ki hoy enekwa kisman change jibla code hoy earth surface ot hoy হয় না জিওলজিক্যাল চেঞ্জেস মানে আর্থ সারফেসৰ যদি কি হয় কিছুমান চেঞ্জেস আহে ডিউ টু কি হ'ব পাৰে ডিউ টু কি হ'ব পাৰে গ্ৰেভিটি হ'ব পাৰে হয় না ডিউ টু টেম্পারেচার চেঞ্জ হ'ব পাৰে হয় না নাই বা কি হ'ব পাৰে ফল্টিং হয় না ফল্ডিং হেবিলা কি হৰ কাৰণে হৈছিল আমাৰ প্লেট টেকটনিক হয় না হেবিলা আমি পঢ়ি আহিছো গতিকে এইবিলাকৰ কাৰণে যদি আর্থ সারফেসৰ কি হয় চেঞ্জেস আহে তেতিয়া হলে সেই চেঞ্জটোক আমি কি বুলি কম জিওলজিক্যাল চেঞ্জেস এটা নিউজ তো কি এই যে এৰএলসি আছে যে এই যে সেন্ট্রাল এছিয়াত বুলি কৈছে আপোনালোকে এইখিনিত কি হৈছে কিছুমান আর্থ সারফেসৰ চেঞ্জ হৈছে তাৰ মানে জিওলজিক্যাল চেঞ্জ হৈছে এইটো কিহৰ কাৰণে হৈছে এতিয়া কিহৰ কাৰণে হৈছে বুলি ক'লে যদি আমি গম পাম যে যদি প্ৰথমতে আমি কি কৰো এৰএলসিৰ বিষয়ে বহু was once a কি large salt water lake in central asia তাৰ পিছত লোকেশনটো কি বুলি কৈছে লোকেশনটো বাউন্ডাৰী বিটুইন কাজাখস্তান নৰ্থৰ ফালে কি আছে আমাৰ নৰ্থৰ ফালে কি আছে নৰ্থত এৰএলসিৰ নৰ্থত কি আছে কাজাখস্তান আছে তাৰ পিছত আমাৰ কি আছে বুলি কৈছে উজবেকিস্তান ইন সাউথ এটা চাওকচোন বাৰু উজবেকিস্তান আছে তলৰ ফালে সৰি এটো উজবেকিস্তান আছে হয়নে সাউথত কি আছে উজবেকিস্তান আছে তাৰ মানে আমি কি গম পালো এই যে এৰএলসি আছে তাৰ ওপৰত যদি কি হয় কোৱেশ্চন আহে তেতিয়া হলে আমি কি কৰিম যে ইয়াৰ নৰ্থত কোন আছে কোনখন কান্ট্ৰি আছে কাজাখস্তান আছে হয়নে আৰু সাউথত কি আছে উজবেকিস্তান আছে তাৰ পিছত কি কৈছে যে it was fed up কি বুলি কৈছে fed by Amudarya and Sidarya এতিয়া এই যে দুটা কি আছে এইটো দেখিছেনে এটা ৰিভাৰ এইটোৰ নাম কি Amudarya হয়নে আৰু এইটো কি আছে আমাৰ এইটো হৈছে সিডাৰিয়া ইয়াৰ পৰা কি হয় এই কাজাখস্তানৰ পৰা উজবেকিস্তানৰ পৰা কি আছে এখন কি আছে ৰেঞ্জ এখন আছে মাউন্টেন এখন আছে এই মাউন্টেনৰ পৰা বৈ আহি কি হয় এই এৰএলসিত পৰে ইয়াৰো কি হয় ইয়াত আহি ইয়াত এৰএলসি আমুদাৰিয়াখনো কি হয় এৰএলসিত পৰে আৰু ই কি হয় এনেকা পানীটো পায় ঠিক আছে এতিয়া কেনেকে কি হল ডিসএপিয়াৰ হ'বলৈ ধৰিছে ঠিক আছে নে বাৰু কেনেকে ডিসএপিয়াৰ হ'বলৈ ধৰিছে এতিয়া কি হৈছিলে বুলি কৈছিলে যে আমাৰ জিওলজিক্যাল চেঞ্জেস আহিছিলে হয় না এতিয়া কি কৈছে ওয়াটাৰ ডিসএপিয়াৰ অন দা এৰএলসি তাৰ মানে এই যে এৰএলসিত পানী নোহোৱা হৈ যোৱা কাৰণে কি হৈছে কিছুমান জিওলজিক্যাল চেঞ্জেস আহিছে হয় না তাৰ মানে মাটিৰ উপৰিভাগৰ কিছুমান চেঞ্জেস আহিছে এই চেঞ্জেস বিলাক কিহৰ কাৰণে আহিছে বুলি যদি সুধো তেতিয়া গম পাম যে কজ অফ ডিসএপিয়াৰেন্স কি হয় ডাইভাৰজেন্স অফ দা আমুদাৰিয়া এণ্ড সিডাৰিয়া ৰিভাৰ্স ডিউৰিং দা সোভিয়েট এৰিয়া এই যে কি আছে আমি এইমাত্ৰ যে দেখি উঠিলো কি আমুদাৰিয়া আৰু সিডাৰিয়া দুখন কি হ'ব বুলি কৈছে কি হৈছে বুলি কৈছে ডাইভাৰজেন্স হৈছে তাৰ মানে যদি এনেকা আহি আছিল তেতিয়া হলে ইয়াৰ পাথটো চেঞ্জ কৰিছে ঠিক আছে পাথটো চেঞ্জ কৰিছে তাৰ পিছত কি কৈছে ডিউৰিং সোভিয়েট এৰিয়া তাৰ মানে কি কৈছে ডিউৰিং 1922 টু 1991 তাৰ মানে এইখিনি সময়ত কি হৈছে এই দুটা ৰিভাৰৰ কি হৈছে বুলি কৈছে ডাইভাৰজেন্স হৈছে বুজি পাইছে আৰু ডাইভাৰজেন্স হোৱাৰ খাতিৰত হোৱাৰ বাবে কি হৈছে আমাৰ হে এৰএলসি খনৰ পানীটো কমি গৈছে হয়নে পানীটো কমি যোৱাৰ ফলত কি আহিছে আমাৰ তাত জিওলজিক্যাল চেঞ্জেস কিছুমান আহিছে বুজি পালে নে বাৰু কাৰেন্ট এফেয়াৰ্সত কিয় আহিছিলে নিউজত কিয় আছিল গম পালে
ওকে এতিয়া নেক্সট টপিকটো আছে আমাৰ কি মিষ্ট নেটিং মিষ্ট নেটিঙৰ ওপৰত আছে এতিয়া মিষ্ট নেটিং কি হয় জানেনে বাৰু আপোনালোকে মিষ্ট নেটিং হৈছে এনেকুৱা কিছুমান কি হয় নেট গম পায় জাল আৰু এই জালবিলাক একদম বহুত ফাইনাইট মানে একদম বহুত স্মল মানে ঠিক আছে নে বাৰু আৰু এই স্মল যে জালখন বুলি কৈছো এইবিলাকাৰে কি কৰে কিছুমান ওয়াইল্ড লাইফ বাৰ্ডছ কিছুমান বুজি পাইছে নাইবা লাইক আমাৰ কি আছে কিছুমান প্ৰাণী যায় লাইক বাদুলি বুজি পাইনে বাৰু সেইবিলাকক কি কৰা হয় হান্ট কৰা হয় ঠিক আছে এইটো আসলতে কিহৰ কাৰণে ব্যৱহাৰ হৈছিল ৰিসাৰ্চ নাইবা ষ্টাডি কৰিবৰ কাৰণে ওয়াইল্ড লাইফ বিলাক লাইক আমাৰ কিছুমান চৰাই পৰিভ্ৰমী চৰাই হওক সেইবিলাকক ষ্টাডি কৰিবৰ কাৰণে কি কৰা হৈছিল এই মিষ্ট নেটিংটো আগতে ব্যৱহাৰ কৰিছিল কিন্তু এইটো আসলতে এতিয়া বেয়া ব্যৱহাৰ হৈ আছে কি হয় ইলিগেলি ব্যৱহাৰ কৰে এইটো ইলিগেলি কি কেনেকে পইচাৰ হয়নে হেবিলাকত কি কৰা হয় এই মিষ্ট নেটিংটো কি কৰে ব্যৱহাৰ কৰে আৰু তাৰ কাৰণে কি হৈছে বুলি কৈছে ই থ্ৰেটেন posed by illegal mist netting to wild birds particularly in the East Asian Australian flyway এই যে ৰিজন খিনি আছে East Asian ইয়াত কি হৈছে মিষ্ট নেটিংৰ কাৰণে এই ওয়াইল্ড লাইফ বাৰ্ডছ বিলাকৰ কি হৈছে বিলুপ্ত হোৱাৰ ভাবুকি আহিছে হয়নে বিলুপ্ত হোৱাৰ ভাবুকি আহিছে এতিয়া কি হৈছে হোৱাট ইজ মিষ্ট নেটিং এতিয়া কোৱেশ্চনটো কেনেকুৱা আহিব পাৰে যে মিষ্ট নেটিং ইজ এ কি বুলি ক'ব টপিক ইজ ৰিলেটেড টু হয়নে তেতিয়া আপোনালোকে বেলেগ ভাবিব নালাগে যে মিষ্ট নেটিং কি হয় কিছুমান বাৰ্ড কেপচাৰ কৰাৰ এটা কি ৱে হয়নে এটা ৱে হয় Mist netting is a scientific technique used for capturing birds and bats temporarily for research purposes such as tagging, measuring or collecting biological data. It involves using fire nearly invisible nylon nets suspended vertically between poles. The name mist refers to how the net appears fine like mist and almost invisible to flying animals. Once captured, animals are gently removed, studied and released unharmed. তাৰ মানে এটো কেনেকৈ ব্যৱহাৰ কৰা হৈছিল এনেকুৱা কিছুমান ফাইন জাল আছিল তাত কি কৰে চৰাবিলা আহে ফসে আৰু হিহতক লাহেকে ধৰি হিহতৰ ওপৰত ষ্টাডি কৰে লাইক হিহতৰ বায়োলজিক্যাল বিহেভিয়াৰ কি হয় নাইবা হিহতৰ হেবিটেট কি হয় আৰু নাইবা হিহতৰ কি হয় হিহতে কেনেকুৱা পৰিবেশত থাকে হয়নে হেবিলাক ষ্টাডি কৰি আৰু হিহতৰ আনহাৰ্ম মানে একো ধৰণৰ হিহতক হানি মানে নকোৱাকে কি কৰে নকৰা হিহত আকৌ ওয়াইল্ড লাইফত এৰি দিয়ে কিন্তু এইটোৰ কি হৈছে ইলিগেল ব্যৱহাৰ হৈ আছে ঠিক আছে আৰু সেই কাৰণে নিউজত আছিল তাৰ পিছত আছিল কি যে গ্লোবাল উইণ্ড ৰিপৰ্ট 2025 গ্লোবাল উইণ্ড এনাৰ্জি কাউন্সিল পাবলিশ দা গ্লোবাল উইণ্ড ৰিপৰ্ট 2025 ৰ কি হৈছে গ্লোবাল উইণ্ড ৰিপৰ্ট পাবলিশ কৰিছে আৰু ই কোড ৰিলিজ হৈছে বুলি কৈছে in London alongside the International Energy Agency Summit on the Energy Security. The Global Wind Report 2025 is কি বুলি কৈছে GWEC's annual assessment of the wind energy sector. এটো এতিয়া কোড ৰিলিজ হোৱা বুলি গম পালো আমি লণ্ডনত হয় না তাৰ পিছত ইয়াতে আমি কি চাব লাগিব যে ইয়াতে প্ৰথমতে এইবিলাক জিন হক আমি কি চাব লাগিব ইন্ডিয়াৰ কথা চাব লাগিব হয় না আমাৰ ইন্ডিয়াৰ আমাৰ এনাৰ্জি কিমান গ্ৰোথ হৈছে পাৱাৰ কেপাসিটি আমাৰ কিমান বাঢ়িছে হেতু চাব লাগিব হেতু যদি চাও আমি গম পাম যে কি হয় টোটাল উইণ্ড পাৱাৰ কেপাসিটি এজ অফ 31st March 2025 India has achieved a cumulative installed wind power capacity 50.04 gigawatt হয় না 1 gigawatt মানে কিমান হয় বাৰু জানে না আপোনালোকে 1 gigawatt মানে 1 billion watt ঠিক আছে ইমানখিনি পাৱাৰ কি হৈছে আমাৰ কেপাসিটি বাঢ়িছে হয় না এজ অফ কি 31st March 2025 ঠিক আছে তাৰ পিছত কি কৈছে ইন 2024-25 India added 4.15 gigawatt of wind power capacity up for 3.25 gigawatt in 2023-24 এতিয়া আমাৰ 2023-24 ত কিমান আছিল আমাৰ এনাৰ্জি পাৱাৰ কিমান আছিল কেপাসিটি কিমান আছিল বুলি কৈছে 3.25 gigawatt আছিল আৰু এতিয়া হেতু বাঢ়ি কিমান হৈছে 4.15 লকে কি হৈছে বাঢ়ি গৈছে আৰু বাঢ়ি যোৱাৰ ফলত আমাৰ কি হৈছে জানানে আমাৰ ইন্ডিয়াৰ ৰেংক টু ওয়াৰ্ল্ডত কিমান হৈছে আমাৰ কিমান হৈছে 4th ৰেংক আৰু 4th ৰেংক হোৱাৰ আগত কোন কান্ট্ৰি আছে যে
trailing only behind China ঠিক আছে তাৰ পিছত কোন আছে ইউনাইটেড ষ্টেট তাৰ পিছত আৰু আমাৰ গত কোন আছে জাৰ্মানী কম পালে নে বাৰু ঠিক আছে তাৰ পিছত আমি যদি ষ্টেট ওয়াইজ ডিস্ট্ৰিবিউশন চাও তেতিয়া হলে গম পাম টপ উইন্ড প্ৰডিউসিং ষ্টেট ইন ইন্ডিয়া আর গুজরাট কৰ্ণাটকা এন্ড কি তামিলনাডু তাৰ মানে আমাৰ যদি আমি কি কৰো ইন্ডিয়াৰ ভিতৰতে আকৌ আমি যদি কি চাও ষ্টেট কেখনৰ কথা চাও তেতিয়া হলে আমাৰ টপ ষ্টেট কোন কেখন হ'ব গুজরাট কৰ্ণাটকা এন্ড তামিলনাডু ঠিক আছে উইন্ড পাৱাৰ মানে আমি এনাৰ্জি বিভিন্ন ধৰণে কি কৰিব পাৰি বনাব পাৰো হয়নে যেনেকৈ আমাৰ কি আছে সোলাৰ পাৱাৰ আছে হয়নে ঠিক তেনেকৈ আমি এয়াৰ ব্যৱহাৰ কৰি বা উইন্ড ব্যৱহাৰ কৰি কি কৰিব পাৰো এনাৰ্জি ক্ৰিয়েট কৰিব পাৰো ঠিক আছে কিছুমান কি টাৰবাইন থাকে টাৰবাইনছ বিলাক ঘুৰি পিনে কি কৰে এনাৰ্জি প্ৰডিউস কৰে আৰু তেনেকৈ যদি আমি কি কৰিব পাৰো ইউজ কৰাত হেইটো কথা কৈছে আমি কিমানখিনি কেপাসিটি বিল্ডিং আমি কৰিছো কিমানখিনি কেপাসিটি আমি ইনক্ৰিজ কৰিছো ঠিক আছে তাৰ পিছত টপিকটো আছে আমাৰ কি আৰ্ট ডে 2000 কিমান 25 তা আৰ্ট ডে কিমান তাৰিখত পালা হয় বাৰু কিমান 22nd এপ্ৰিল yes 22nd এপ্ৰিলত কি কৰা হয় আৰ্ট ডে মনা হয় তাৰ পিছত কি কৈছে টু ৰেইজ এৱাৰনেছ এণ্ড টেক একচন ফৰ দা প্ৰটেকচন অফ দা এনভাইৰনমেণ্ট ষ্টাৰ্টেড ইন US first celebrated ইমান কিমানত কৰা হৈছিল in 1970 in the USA after a massive oil spill in California ইয়াতে কি হৈছিল ক্যালিফোর্নিয়াত 1917 ত এটা কি হৈছিল oil spill হৈছিল তাৰ পিছৰ পৰাই কি কৰা হৈছে আমাৰ 22nd এপ্ৰিলত কি কৰা হয় আৰ্ট ডে পালন কৰা হয় ঠিক আছে তাৰ পিছত প্ৰপ'জড বাই কোনে প্ৰপ'জ কৰিছিল কোনে কৰিছিল Senator Gaylord কি নেলসনে তেখেতে কি কৰিছিল প্ৰপ'জ কৰিছিল যে 22nd এপ্ৰিল তো আমি কি কৰিব পাৰো ওয়াৰ্ল্ড ডে হিচাপে পালন কৰিব পাৰো ঠিক আছে raise environmental awareness the Paris agreement was also open for signature on কিমান 22nd April 2016 যেটো কি হয় আৰ্ট ডে হয় আৰু এইবাৰ আমাৰ আৰ্ট ডে থিমটো কি হয় এইটো বেছি ইম্পৰ্টেন্ট কি হয় our কি planet ঠিক আছে ইম্পৰ্টেন্ট পইণ্ট বিলাক মই হাইলাইট কৰি গৈছো আপোনালোকে নোট কৰি ল'ব এই যে পেৰিছ এগ্ৰিমেন্ট খন কিহৰ লগত ৰিলেটেড হয় বাৰু পেৰিছ এগ্ৰিমেন্ট খন অনলাইনত থকা সকলে জনাব পাৰে কমেন্ট সেকশনত পেৰিছ এগ্ৰিমেন্ট খন কিহৰ লগত জড়িত পেৰিছ এগ্ৰিমেন্ট খন কিহৰ লগত জড়িত হৈছে এটো যদি জানিবলৈ যা আমি কি গম পাম ই গ্ৰীন হাউস গেছ গম পাম আমি গ্ৰীন হাউস গেছৰ কথা গ্ৰীন হাউস গেছ কি হয় টেম্পারেচার তো কি করে গ্লোবাল টেম্পারেচার তো বঢ়ায় হয় না গ্লোবাল টেম্পারেচার তো বঢ়ায় ইহতে কি করে আসলে টেম্পারেচার বিলা নিজে ট্র্যাপ কৰি ৰাখে হয় না ইয়াৰ আগতে আমি জিওগ্ৰাফিৰ ক্লাস কৰোতে আমি গম পাইছিলো যে এনেকুৱা কিছুমান গ্ৰীন হাউস গ্যাসেস থাকে লাইক আৱাৰ প্ৰাইম কি বুলি কম আমি কাৰ্বন ডাই অক্সাইড মিথেন হয় না ক্লোৰোফ্লোৰকাৰ্বনছ এবিলাকে কি কৰে যেটো আমাৰ টেৰেষ্ট্ৰিয়াল কি থাকে ৰেডিয়েশন থাকে এটা টেৰেষ্ট্ৰিয়াল ৰেডিয়েশন কি আছিল তলৰ পৰা মানে আৰ্থ সাৰফেসৰ পৰা তাৰ মানে আমাৰ সোলাৰ ৰেডিয়েশন আহে হয় না সোলাৰ ৰেডিয়েশন তো কোনটো ওয়েভলেন্থত আহিছিল শর্ট ওয়েভলেন্থত ঠিক আছে আৰু তাৰ পিছত কি কৰে আমাৰ আৰ্থ সাৰফেসে কি কৰে এগেইন হেতু ৰেডিয়েট ব্যাক কৰি পঠিয়ায় হয় না আৰু সেই ৰেডিয়েট ব্যাক কৰি পঠিওৱা ওয়েভলেন্থটো কিমানত আছিল শর্ট আছিল নে লং আছিল হয় না আৰু হেইটো আমি কি বুলি কৈছিল টেৰেষ্ট্ৰিয়েল ৰেডিয়েশন বুলি কৈছিল হয় না আৰু সেই টেৰেষ্ট্ৰিয়েল ৰেডিয়েশন তো কি কৰে কিছুমান গ্ৰীন হাউস গেছেছে কি কৰে ট্র্যাপ কৰে আৰু ট্র্যাপ কৰি কি কৰে গ্লোবাল টেম্পারেচার তো বঢ়াই দিয়ে আৰু হেইটো কি বুলি কও আমি সেই ফেনোমেনন তো কি বুলি কও আমি গ্ৰীন হাউস এফেক্ট বুলি কও হয় না গ্ৰীন হাউস এফেক্ট বুলি কও ঠিক আছে এতিয়া অনলাইনত দিগদাৰ হৈ আছে নেকি বাৰু কিবা
আপোনালোকে ঠিকে দেখি আছেনে বাৰু যদি কিবা প্ৰবলেম হৈ আছে মোক জনাব এবাৰ কমেন্ট সেকশনত ঠিক আছে যাব পাৰো নেক্সটলৈকে ওকে এতিয়া আমাৰ কি আছিল নেক্সট টপিকটো নেশনাল বোৰ্ড ফৰ ওয়াইল্ড লাইফ নেশনাল বোৰ্ড ফৰ ওয়াইল্ড লাইফ এটো কি হয় এনেকুৱা এটা বোৰ্ড হয় বা এনেকুৱা এখন কি হয় প্যানেল হয় যিয়ে কি কৰে আমাৰ যি আছে গভৰ্নমেন্ট যে যেতিয়া আমাৰ কি কৰে কিছুমান প্ৰটেক্টেড প্ৰজেক্টস লয় প্ৰটেক্টেড এৰিয়া লয় লাইক আমাৰ কি প্ৰটেক্টেড এৰিয়া কি আছে নেশনাল পাৰ্কস আছে হয়না ওয়াইল্ড লাইফ সেঞ্চুৰীজ আছে আৰু হেইবিলাকক লৈ যদি কিবা প্ৰজেক্ট লয় তেতিয়া হলে এই পাৰ্টিকুলাৰ বোৰ্ডখনে নাইবা এই প্যানেলখনে কি কৰে তেওঁলোকক এডভাইস দিয়ে ঠিক আছে নাইবা যি কোনো কি প্ৰজেক্ট ললেও বা যি কোনো আইন পাস কৰিলেও এতিয়া আমাৰ কি আছে বিভিন্ন ধৰণৰ ওয়াইল্ড লাইফ প্ৰটেকচন এক্ট আছে হয়নে আৰু হেইবিলাক প্ৰটেকচন এক্ট পাস কৰাৰ আগতে এই কি কৰে এই যে প্যানেল নাইবা এই বোৰ্ডখনে আছে তেওঁলোকে কি কৰে আমাৰ গভৰ্নমেন্টক এডভাইস কৰে ঠিক আছে নে বাৰু এতিয়া নিউজত কি আছিল দা প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া চেয়াৰ দা 7th National Board for Wildlife meeting at কি বুলি কৈছে গিৰ ন্যাশনাল পাৰ্ক ইন গুজৰাট এতিয়া ইয়াতে কি গম পালো যে এতিয়া আমাৰ কি হৈছে 7th National Board for Wildlife মিটিং হৈছে আৰু হেখন কোড হৈছে গম পালো আমি গিৰ ন্যাশনাল পাৰ্ক অফ গুজৰাটত হৈছে আৰু চেয়াৰপাৰসন কোন আছিল তাৰ আমাৰ প্ৰাইম মিনিষ্টাৰ হয়নে বাৰু ঠিক আছে এতিয়া আৰু নিউজত কি আহিছিলে যে দা ৰিসেন্ট মিটিং অফ দা নেশনাল বোৰ্ড ফৰ ওয়াইল্ড লাইফ টুক আফটাৰ কিমান হৈছে 10 ইয়াৰ্স তাৰ মানে ইয়াৰ আগতে কেতিয়া হৈছিল 10 ইয়াৰ্স যদি যদি কি হয় এটো 2025 ত যদি হৈছে 10 ইয়াৰ্স আগতে কেতিয়া হৈছিল 10 years 1995 হলে কিয় গৈছে মানে মই বুজা নাই ওকে 2003 তো কি হৈছিল 2000 ইয়াত কিয় চাইছে এতিয়া আমি বৰ্তমান মিটিংখন চাই আছো ন বৰ্তমান মিটিংখন কোড হৈছে গিৰ ন্যাশনাল পাৰ্ক অফ গুজৰাটত হৈছে হয়নে তাত চেয়াৰপাৰসন কোন আছিল আমাৰ প্ৰাইম মিনিষ্টাৰ আছিল ঠিক আছে এতিয়া কি হৈছিল কি কৈছে যে ই 10 বছৰৰ মূৰত হৈছে ঠিক আছে নে বাৰু এতিয়া কি কৈছে যে the first national board for wildlife কি বুলি কৈছে wildlife meeting was held in কিমান 2003 এটা প্ৰথম মিটিংখনে 2003 ত হৈছে আৰু ইয়াৰ আগৰ মিটিংখন কেনেকা 1995 ত হ'ব বাৰু ৰাইট গম পাইছে নে বাৰু It is a statutory body established in 2003 after the amendment of the Wildlife Protection Act 1995 in 2002 তাৰ মানে কি কৈছে যে এই বডিটো established কিমান কেতিয়া কৰা হৈছিল established 2003 ত কৰা হৈছিল after the amendments of the কিমান after amendments তো কেতিয়া কৰিছিল 2002 ত কৰিছিল আৰু কাক amendment কৰিছিল বুলি কৈছে সংশোধনী কাক কৰিছিল Wildlife Protection Act of 1972 ঠিক আছে না বাৰু এটা আমি জানো যে Wildlife Protection Act খন কি হয় আমাৰ wildlife নাই বা বন্যপ্ৰাণীৰ লগত জড়িত হয় না ঠিক আছে এতিয়া স্ট্যাটুটৰি বডি মানে কি কৈছিলো মই স্ট্যাটুটৰি বডি মানে কি হয় যিকোনো এটা প্ৰতিষ্ঠান বা অৰ্গানাইজেচন যেতিয়া কি কৰা হয় এখন যিকোনো এক্টৰ জড়িত নাই বা আইনৰ জড়িতে বনোৱা হয় এস্টাবলিশ কৰা হয় তাক আমি কি বুলি কওঁ স্ট্যাটুটৰি বডি বুলি কওঁ ঠিক আছে ভেৰি গুড এতিয়া ইয়াৰ চেয়াৰপাৰসন কোন হয় গম পালো এটা চেয়াৰপাৰসন কোন হয় প্ৰাইম মিনিষ্টাৰ হয় আৰু ভাইস চেয়াৰপাৰসন কোন হয় বুলি কৈছে ইউনিয়ন মিনিষ্টাৰ ইন চাৰ্জ অফ দা মিনিষ্ট্ৰি অফ এনভাইৰনমেন্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ তাৰ মানে এইটো টাৰ্ম শুনিছেনে বাৰু আপোনালোকে এইটো টাৰ্ম শুনিছেনে বাৰু শুনিছে এইটো হৈছে কি আমাৰ ইউনিয়ন মিনিষ্টাৰ অফ কি বুলি কৈছে এনভাইৰনমেন্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ হয় না তেও কি হয় বুলি কৈছে এই নেশনাল বোৰ্ড অফ ওয়াইল্ড লাইফ খনৰ কি হয় ভাইস চেয়াৰপাৰসন হয় ঠিক আছে এতিয়া আমাৰ ইউনিয়ন মিনিষ্টাৰ কোন হয়নো বাৰু মিনিষ্ট্ৰি অফ এনভাইৰনমেন্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জৰ ইউনিয়ন মিনিষ্টাৰ কোন হয় বৰ্তমান আমাৰ কাৰেন্ট মিনিষ্টাৰ কোন হয়
কি গম পালো আমি ভূপেন্দ্ৰ যাদৱ তেও কি হয় বৰ্তমান আমাৰ কি হয় মিনিষ্ট্ৰি অফ এনভাইৰনমেন্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জৰ কি হয় ইউনিয়ন মিনিষ্টাৰ হয় ঠিক আছে ওকে আপোনালোকে নোটত যিবিলাক নাই ইনফৰমেশনবিলাক কি কৰি ল'ব নিজৰ নোটত এড কৰি লৈ যাব ঠিক আছে নে বাৰু ওকে এতিয়া নেক্সট নিউজটো কি আছিল যে IUCN গ্ৰীণ লিষ্ট তে IUCN গ্ৰীণ লিষ্ট কি হয় গ্ৰীণ লিষ্ট হয় কি তাৰ আগতে আমি কি চাও যে নিউজটো কি আছিল কাৰেন্টত কি আছিল 4 new sites have been added to the IUCN green list this includes কি হয় Saran Nature Reserve ঠিক আছে এখন তাৰ পিছত কিং Abdulaziz Royal Nature Reserve and of Saudi Arabia দুখন আৰু কি আছে Aqua বা Marine Reserve of Jordan আৰু Sar Bunair Protected Area of UAE ঠিক আছে এটো ইন্টাৰনেশনাল নিউজ হয় বুজি পাইছে না বাৰু জেগাবিলাক চাই গম পাইছে আপোনালোকে এটো এটা ইন্টাৰনেশনাল নিউজ হয় গতিকে কি হয় এই চাৰিখন কি কৰিছে নতুন ঠাই কি কৰা হৈছে IUCN গ্ৰীণ লিষ্টত নতুনকে এড কৰা হৈছে ঠিক আছে বুজি পালে লিখি যাব আপোনালোকে এতিয়া IUCN গ্ৰীণ লিষ্ট হয় কি হেতু জানিব লাগিব আমি নহলে আমি অকল পঢ়ি গলেতো নহব ৰাইট তো IUCN green list hoy ki it is a global program of the certification aimed to achieve and promote effective equitable and successful protected and conserved area focus ki boli koise focus highlights best practices and set benchmark for progress in conservation management etu ki boli koise ekhon ki hoy ekhon program nai ba ekhon list hoy ba ki kore boli koise Certification aim in achieve the promote equitable successful protected conserved area ta mane ei jibila ki thake protected areas thake hoina conservation areas thake hebilakok ki kora hoy certified kora hoy ঠিক আছে হেবিলাকক সার্টিফাইড কৰি কি কৰা হয় এক গ্ৰীণ লিষ্ট খন সার্টিফাইড কৰা এখন কি হয় প্ৰগ্ৰাম হয় বুজি পাইছে ঠিক আছে ইয়াৰ অবজেক্টিভ যদি আমি চাও ইয়াৰ অবজেক্টিভ কি হয় ইনক্ৰিজ নাম্বাৰ অফ প্ৰটেক্টেড এণ্ড কনজাৰ্ভড এৰিয়া দ্যাট আৰ ইফেক্টিভলি এণ্ড ইকুইটেবলি মেনেজড ডেলিভাৰ কনজাৰ্ভেশ্যন কি বুলি হৈছে আউটকাম contributing to SDG 15 that is life on land এতিয়া SDG মানে কি হয় Sustainable Development Goals এতিয়া Sustainable Development Goals কেটা আছে আমাৰ 17টা কি জানে নে বাৰু কি হয় Zero hunger তাৰপিছত Zero poverty প্ৰথমটো কি আছিল Zero hunger টো প্ৰথম নে No poverty টো প্ৰথম No poverty then Zero hunger then কি আছে আমাৰ Quality education তাৰ আগত লিখি যাবনে আপোনালোকে ঠিক আছে আমাৰ কি আছিল নো পভাৰ্টি জিৰো হাংগাৰ হয়নে তাৰ পিছত কি আছিল আমাৰ গুড হেলথ তাৰ পিছত আছিল কোৱালিটি এডুকেশ্যন ৰাইট কোৱালিটি এডুকেশ্যন জেন্ডাৰ ইকুৱালিটি তাৰ পিছত আছিল কি ক্লিন ওয়াটাৰ ৰাইট তাৰ পিছত ক্লিন এনাৰ্জি ডিসেন্ট ওয়াৰ্ক তাৰ পিছত কি আছিল ইন্ডাষ্ট্ৰিজ ইনোভেশন হয়নে তাৰ পিছত আছিল কি ৰিডিউস ইনইকুৱালিটি তাৰ পিছত সাস্টেইনেবল হয়নে সাস্টেইনেবল সিটিজ আছিল ৰাইট তাৰ পিছত Responsible consumption and কি আছিল responsible consumption and production হয়নে তাৰ পিছত আৰু কি আছিল climate action হয়নে তাৰ পিছত land below life below water আছিল ঠিক আছে তাৰ পিছত land life on land আছিল তাৰ পিছত আৰু peace justice হয়নে বাৰু তাৰ পিছত আছিল কি friendship for the কি goals right friendship for the goals ওকে আমাক কোনোবাই সুধিছে যে প্লেলিষ্টত আৰু ভিডিওজ আছে নেকি তাৰ মানে এইটো আমাৰ শেয়াৰ মানে কাৰেন্ট এফেয়াৰ্সৰ ক্লাস 4 নম্বৰ হয় ঠিক আছে নে বাৰু আপোনালোকে বুজি পাইছে এইটো ক্লাস 4 হয় ইয়াৰ আগতে আমাৰ 4টা ক্লাস আছে আপোনালোকে কি কৰিব আমাৰ প্লেলিষ্টত গৈ চাব পাৰে তাৰ উপৰিও কিছুমান কি দিয়া হয় শৰ্টস কিছুমান টপিকছৰ ওপৰত শৰ্ট ভিডিও বনোৱা হয় শৰ্ট লাইক কিমান 3 to 4 মিনিট আপোনালোকে চাইছে লাষ্ট আমাৰ ভিডিওছটো
মুকুটহি নেশ্যনেল পাৰ্কৰ ওপৰত মুকুটহি নেশ্যনেল পাৰ্কখন ক'ত আছে চাইছো বুলি ফচি গৈছে হয় নাই নাইছোৱা মানে পুৰা ভাল আৰু নাইছোৱা মই নাজানো মুকুটহি নেশ্যনেল পাৰ্কখন ক'ত আছে তামিলনাডুত আছে হয়নে আৰু মই সেইখন ইয়াতে এই কাৰণে কভাৰ নাই কৰা যে মই সেইটো ভিডিঅ' বনাই থৈ দিছোঁ অলৰেডি হয়নে আপোনালোকে চাব ভিডিঅ' য'ত যাব তাতে মুকুটহি নেশ্যনেল পাৰ্ক বুলি এখন কি আছে থাম্বনেইলতে এটা ভিডিঅ' আছে ঠিক আছে নে বাৰু আৰু তাত কি কৰা আছে গোটেইখিনি মেনশ্যন কৰা আছে হি কিহৰ কাৰণে নিউজত আহিছে ৰাইট আৰু আমাৰ এক্সাম APSCৰ পইণ্ট অফ ভিউৰ পৰা কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় ঠিক আছে নে বাৰু এতিয়া এই মুকুটহি নেশ্যনেল পাৰ্কখনৰ বিষয়ে অকণমান আলোচনা কাৰণ ইয়াতে মই সেইটো এড নাই কৰা ইয়াতে বাকি সব টাইগাৰ ৰিজাৰ্ভ হওক বা সেইবিলাক সব এড কৰিলোঁ কিন্তু মুকুটহি নেশ্যনেল পাৰ্কখন হেৰি নাই কৰা ইয়াতে মই মুকুটহি নেশ্যনেল পাৰ্কখন আছে তামিলনাডুত ঠিক আছে নীলগিৰি ডিষ্ট্ৰিক্টত আছে আৰু এইখন নিউজত এইটো কাৰণতে আছে কিয়নো এই যে কি আছে মুকুটহি নেশ্যনেল পাৰ্কখন আছে তাৰ পৰা 1 কিলোমিটাৰ দূৰত এখন হিলছ আছে লাইক নামটো কি হয় আমাৰ নীলগিৰি হিলছ ঠিক আছে আৰু এই নীলগিৰি হিলছতে কি কৰিছে আপাৰ ভৱানী পাম্পড হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট নামৰ হাইড্ৰ পাৱাৰ প্ৰজেক্ট নামৰ এটা প্ৰজেক্ট এটা বনাবলৈ গৈ আছে ঠিক আছে নে বাৰু আৰু সেই প্ৰজেক্টটো বনোৱাৰ আগতে এই যে ইমাত্ৰ পঢ়িলোঁ আমি মিনিষ্ট্ৰি অফ কি আছিলে এনভাইৰনমেণ্ট ফৰেষ্ট ক্লাইমেট চেঞ্জে কি কৰিছে এখন এক্সপাৰ্ট পেনেল এখনক পঠিয়াইছে যে কি কৰিবলৈ চাবলৈ যে সেই যে প্ৰজেক্টটো বনাই আছে সেই প্ৰজেক্টটোৱে এই নেশ্যনেল পাৰ্কখনত কিবা প্ৰভাৱ পেলায় নেকি ঠিক আছে নিউজটো আমাৰ সেইটো আৰু কিন্তু নিউজটোতো আমাক নুসুধে APSC নিউজটো নুসুধেতো আমাক কি সুধিব যে এই যে নেশ্যনেল পাৰ্কখন আছে তাৰ ভিতৰত কি স্পেচিছ আছে আৰু সেই স্পেচিছটোৰ কি হয় IUCN ষ্টেটাছ কি হয় হয়নে চাইটছ এগ্ৰিমেণ্টৰ ইয়াৰ কেটেগৰী কি হয় তাৰপিছত সুধিব যে ই ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972ৰ কোনটো কেটেগৰীত পৰে হয়নে নাইবা কি সুধিব এই নেশ্যনেল পাৰ্কখনৰ মাজেৰে কি ৰিভাৰ্ছ গৈছে ঠিক আছে আৰু সেইখিনি মই ডিটেইলত ধুনীয়াকৈ বনাই থৈ দিছোঁ ঠিক আছে আপোনালোকে চাব সেইখিনি তাৰপিছত তাৰ আগতেও আমি কিবাকিবি কি কৰোঁ যিবিলাক নিউজত থাকে সেই ভিডিঅ'জবিলাক বনাই থোৱা আছে লাইক আমাৰ ইণ্ডাছ ৱাটাৰ ট্ৰিটি চাইছেনে বাৰু ইণ্ডাছ ৱাটাৰ ট্ৰিটি চাইছে মই সুধিম নেকি বাৰু নালাগে অ'কে ঠিক আছে নুসুধোঁ বাৰু এতিয়া একো কথা নাই যদি যিসকলে চোৱা নাই তেওঁলোকেও চাই ল'ব কিয়নো এবাৰ ইণ্ডাছ ৱাটাৰ ট্ৰিটি কিয় হৈ আছে নিউজত আহি আছে হয়নে প্ৰায়ে ইণ্ডাছ ৱাটাৰ ট্ৰিটিৰ কথা কিয় আহি আছে কিয়নো আমাৰ পেহেলগাম এটেক হৈছিলে কেতিয়া হৈছিলে কেতিয়া হৈছিলে অনলাইনত জনাব আপোনালোকে কি এপ্ৰিল একজেক্টলি 22 এপ্ৰিল আৰু 24 আৱাৰ্ছৰ ভিতৰতে মানে 23তে কি কৰিছিলে আমাৰ ইণ্ডাছ ৱাটাৰ ট্ৰিটিখন ছাছপেণ্ড কৰি দিছিলে ৰাইট আৰু ছাছপেণ্ড কৰি দিয়াৰ ফলত তেওঁলোকে এইটো একদম পুৰা অফেণ্ড হৈ গৈছিলে হৈ গৈ তেওঁলোকে কি কৈছে এইটো এটা এক্ট অফ ৱাৰ বুলি কৈছে হয়নে আৰু সেইকাৰণে কি কৈছে সেইটো কাৰণতে ইণ্ডাছ ৱাটাৰখন কি হৈ আছে ইণ্ডাছ গোটেই নট অনলি ইণ্ডাছ ৱাটাৰ ট্ৰিটি বাট অলছ' দ্য ইণ্ডাছ গোটেই ৰিভাৰ ছিষ্টেমটোৱে কি হৈ আছে হাইলাইট হৈ আছে হয়নে আৰু যাৰ ফলত এইবাৰ এক্সামত অহাৰ চান্সেছ বহুত আছে হয়নে বাৰু আৰু সেইকাৰণে আমি এইখিনি চাই ল'ব ডিটেইলত চাই ল'ব লাগিব গতিকে আপোনালোকেও কি কৰিব যিসকলে চোৱা নাই তেওঁলোকেও গৈ চাই ল'ব পাৰে এতিয়া নেক্সট আমাৰ টপিকটোলৈ আহিছোঁ নেক্সট টপিকটো কি আছিলে যে 58 টাইগাৰ ৰিজাৰ্ভ এতিয়া নতুনকৈ এখন কি কৰিছে টাইগাৰ ৰিজাৰ্ভ এখন ঘোষণা কৰিছে আৰু সেইখনৰ নাম কি মাধৱ নেশ্যনেল পাৰ্ক ইন মধ্য প্ৰদেশ আৰু এই যে মাধৱ নেশ্যনেল পাৰ্ক এইখনক কি কৰা হৈছে টাইগাৰ ৰিজাৰ্ভ 58 টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছে তাৰমানে এটা কথা গম পাইছোঁ আমাৰ 57খন অলৰেডি এক্সিষ্ট কৰিছিলে হয়নে আৰু 58খন কোনখন হ'ল আমাৰ এতিয়া মাধৱ নেশ্যনেল পাৰ্কখন ঠিক আছে তাৰপিছত কি কৈছে ইট বিকামছ 9th টাইগাৰ ৰিজাৰ্ভ ফ্ৰম MP টু গেট দ্য ৰিকগনাইজেশ্যন তাৰমানে কি গম পালোঁ যে এই যে MPত অৰ্থাৎ মধ্যপ্ৰদেশত অলৰেডি কিমান আছিলে 8খন টাইগাৰ ৰিজাৰ্ভ আছিলে আৰু এইখন 9 নম্বৰ কি হৈছে টাইগাৰ ৰিজাৰ্ভ আদাৰ টাইগাৰ ৰিজাৰ্ভছ ফ্ৰম মধ্যপ্ৰদেশ ইনক্লুড ৰাতাপানী ফিৰগংগা ঠিক আছে এনেকৈ আমাৰ কি আছে বিভিন্ন ধৰণৰ আৰু টাইগাৰ ৰিজাৰ্ভো আছে ঠিক আছে নে বাৰু এতিয়া আমি ডাইৰেক্ট কি কৰোঁ টাইগাৰ ৰিজাৰ্ভখনলৈ গুচি যাওঁ মাধৱ নেশ্যনেল পাৰ্ক লোকেশ্যন কি বুলি কৈছে শিৱপুৰী ডিষ্ট্ৰিক্ট ইন চাম্বাল ৰিজন এণ্ড
on northern fringe of the central highland of the India forming a part of upper Vindhya hills ঠিক আছে upper Vindhya hills এই central highland to কিহৰ part আছিলে বাৰু central highland to কিহৰ part আছিলে central highland to কিহৰ part আছিলে কোনটো physiographic divisionৰ part আছিলে peninsular plateau ঠিক আছে আমাৰ peninsular plateau কি আছিলে তিনিটা ভাগ আছিলে হয়নে কি আছিলে Deccan Plateau হয় না Deccan Plateau Central Highland আৰু কি আছিলে North Eastern Plateau ঠিক আছে না ওকে মনত আছে আপোনালোকৰ কথাবিলাক তাৰ পিছত it was notified as national park in 1958 এতিয়া যে ইয়াক কি কৰা হল 58 টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হল ই আগতে কি আছিল নেশনাল পাৰ্ক আছিল হয় না নেশনাল পাৰ্ক কেতিয়া ঘোষণা কৰা হৈছিল 1958 ঠিক আছে নে বাৰু আৰু ইয়াৰ মাজত লেক কি আছে বুলি চাব গলে তেতিয়া হলে গম পাম যে Shaikha Sagar and Madhav Sagar in the southern part of the park এই পাৰ্কখনৰে কি আছে Shaikha Sagar আৰু Madhav Sagar নামৰ দুটা লেক আছে ঠিক আছে নে বাৰু এতিয়া কি সুধিব যে ইয়াৰ যিকোনো এটা লেক দিব পাৰে দিপিনে নাই বা কি কৰিব এনেকুৱা কিছুমান লেক বেলেগ বেলেগ দিব হয়নে তাৰপিছত ইফালে ইটো সাইডত কি কৰিব ষ্টেটৰ নামবিলাক দিব যেনেকৈ আমাৰ যোৱাবাৰ কি আহিছিল যোৱাবাৰ এটা কিবা আহিছিল নহয় যোৱাবাৰ বিভিন্ন ধৰণৰ কি হতিলে ঠাইবিলাক সুধিছিলে হয়নে ঠাইবিলাকক এৰেঞ্জ কৰিব দিছিলে তাৰ মানে এনেকুৱা লোকেশন বেসড কোৱেশ্চন বহুত আহে আমাৰ হয়নে লাষ্ট 2 to 3 ইয়াৰ্স আমি যদি আমি ট্ৰেন্ডটো যদি চাও তেতিয়া হলে আমি গম পাম যে এনেকুৱা কোৱেশ্চন বহুত আহি আছে আৰু যে নাহিব তাৰ কোনো মানে নাই হেতু কাৰণত কি কৰিব লাগিব আমি এইবিলাক আমি চাব লাগিব যে পাৰ্ক বিলাকৰ ভিতৰত কি আছে lakes আছে লাইক আৱাৰ কি আছে water bodies আছে হয়নে যিকোনো water bodies বিলাকে আমি চাব লাগিব হৈছে না বাৰু এটো মুভ কৰিম ঠিক আছে তাৰ পিছত নেক্সট টু কি আছিল biodiversity heritage site বুলি কাক ঘোষণা কৰা হৈছে যে Kasapatti sacred groves is declared as কি বুলি কৈছে Tamil Nadu's second biodiversity heritage site এতিয়া এটা কথা গম পাইছো যে এইখন কি বুলি ঘোষণা কৰিছে তামিলনাডুৰ second sacred groves বুলি মানে sacred groves মানে কি হয় sacred groves মানে আপোনালোকে জানে নে হয় জানো এনেকুৱা কিছুমান ঠাই যিয়ে যেটো ঠাই কি কৰা হয় সেই লোকাল কমিউনিটিজ খিনিয়ে কি কৰে কনজাৰ্ভ কৰে হয়নে আৰু সেইবিলাক ঠাইত কি কৰে সেই লোকাল কমিউনিটিজ বিলাকে কি বুলি মানে পবিত্ৰ বুলি মানে হোলি বুলি মানে হয়নে সেই কাৰণে তেওঁলোকৰ ৰিলিজিয়নৰ লগত নাবা তেওঁলোকৰ ট্ৰেডিশনৰ লগত কি কৰে তেওঁলোকে ৰিলেট কৰি লয় ঠিক আছে আৰু সেই ঠাইবিলাক কি হয় সেক্ৰেট গ্ৰুপছ বুলি কোৱা হয় আৰু তামিলনাডুত অলৰেডি এটা সেক্ৰেট গ্ৰুপছ আছিল কি নামটো আৰিত্তাপাত্তি in Madurai ঠিক আছে Arittapatti in Madurai was the first in কি sacred groves in Tamil Nadu হয়নে আৰু এতিয়া second যেটো কি আছে second এটো যে Kasampatti sacred groves is declared as Tamil Nadu's কি second কি biodiversity heritage site বুলি ঠিক আছে না বাৰু এই sacred groups তো কি কৰা হৈছে second biodiversity heritage site বুলি কি কৰিছে ঘোষণা কৰিছে বুজি পালেনে বাৰু এতিয়া কি সুধিব এই যে Kasapatti sacred groves is situated in which state হয়নে তেনেকা কোৱেশ্চন আহিব আপোনালোকে উত্তৰটো দিব লাগিব কি বুলি দিব লাগিব তামিলনাডু yes তাৰ পিছত about biodiversity heritage site যদি আমি biodiversity heritage site কি বুলি চাও তেতিয়া হলে these are unique ecologically fragile ecosystem having rich biodiversity comprising species richness high endemism and presence of rare endemic and threatened species keystone species etc তাৰ মানে ইয়াত কি থাকিব কিছুমান এনেকুৱা কি থাকিব স্পেচিছ বহুত থাকিব হয়নে লাইক কিমান হাই এন্ডেমিক মানে কি হয় এন্ডেমিজম মানে এন্ডেমিক মানে স্থানীয় প্ৰাণী ঠিক আছে মানে তাত বহুত ধৰণৰ কি থাকিব স্থানীয় প্ৰাণী থাকিব লাইক আৰু কি থাকিব কিষ্টন স্পেচিছ থাকিব কিষ্টন স্পেচিছ মানে কি হয় বাৰু জানেনে আপোনালোকে কিষ্টন স্পেচিছ মানে কি হয় এনেকুৱা কিছুমান স্পেচিছ যিয়ে তাৰ ইকোলজি নাইবা এনভায়ৰনমেন্টটো কি কৰে এটা ক্ৰিটিকেল ৰোল প্লে কৰি থাকে ঠিক আছে যদি আমি এই কিষ্টন স্পেচিছটো কি কৰি দিও সেই ঠাইৰ পৰা ৰিমুভ কৰি দিও হয়নে নাইবা তাক যদি আমি কি কৰো হানি পহুচাও তেতিয়া হলে কি কৰিব হি গুটে এনভায়ৰনমেন্টটোতে এটা ইম্পেক্ট পেলাব বুজি পাইছনে বাৰু ঠিক আছে
এনেকুৱা বিলাক কি থাকে এই বায়োডাইভাৰ্চিটি হেৰিটেজ সাইট বিলাকতে পোৱা যায় তাৰপিছত নেক্সট টপিকটো যদি আমি চাও তেতিয়া গম পাম যে কি হয় ওয়ার্ল্ড এয়ার কোয়ালিটি রিপোর্ট 7th annual world air quality report 2024 released by কি IQ Air এতিয়া ইয়াতে কি কৰিছে যে the report evaluates the global state of air quality for the year 2024 key findings of the report এতিয়া ইয়াতে কি পাইছে চাওচোন the 5 most polluted countries in 2024 ত most polluted country কোন কেখন হয় প্ৰথমতে কি হয় সাত ক'ত আছে আফ্ৰিকাত yes তাৰপিছত কি হয় আমাৰ পড়োশী হয়নে তাৰপিছত দুসৰা পড়োশী হয়নে তাৰপিছত ডেমোক্ৰেটিক ৰিপাব্লিক অফ কংগো তাৰপিছত আমি নিজে হয়নে বাৰু তাৰপিছত কি কৈছে দিল্লী ৰিমেইনছ দ্য মোষ্ট পলিউটেড ক্যাপিটাল সিটি হেতুটো আমি জানোই দিল্লী মোষ্ট পলিউটেড হয় তাৰপিছত কি কৈছে বৰ্ণিহাট ইন আসাম ইণ্ডিয়া was the most কি বুলি কৈছে was most the polluted metropolitan areas in 2024 Oceania is the world's cleanest region অসম মেঘালয়ৰ বৰ্ডাৰত আছে ঠিক আছে নে বাৰু হে কাৰণে ইয়াত কি কৰা হৈছে অসম লিখা হৈছে আৰু কি হয় এটো 2024 ত মোষ্ট পলিউটেড মেট্ৰোপলিটান সিটি বুলি ঘোষণা কৰা হৈছিল ঠিক আছে আৰু ওয়াৰ্ল্ডৰ ক্লিনেষ্ট ৰিজন কোনটো হয় ওশেনিয়া ঠিক আছে নে বাৰু বুজি পাইছে এখিনি লিখিলে আপোনালোকে ইয়াৰ আগৰখিনি ঠিক আছে এতিয়া নেক্সট এটা গ্লেচিয়াৰ এটাৰ নিউজত আছিল আৰু সেই গ্লেচিয়াৰটো কি হয় সেই গ্লেচিয়াৰটো হয় অকজকুল Glacier. It is believed to be first glacier to be officially declared dead due to climate change. এতিয়া এই গ্লেচিয়াৰ বিলাক কি হয় সময়ৰ লগে লগে বা ক্লাইমেট চেঞ্জ বেছি হৈ অহাৰ লগে লগে এই যে কি আছে গ্লেচিয়াৰ্স বিলাক আছে এইবিলাক ডিমিনাইজ হৈ গৈ থাকে তাৰ মানে কমি গৈ থাকে বুজি পাইছে না বাৰু আৰু যাৰ ফলত ফাৰ্স্ট গ্লেচিয়াৰ হ'ব যেটো কি কৰা হ'ব অফিচিয়ালি ডেড বুলি ডিক্লেয়াৰ কৰা হ'ব ঠিক আছে না বাৰু কোনটো বুলি কৈছে কোনটো গ্লেচিয়াৰ Okjökull Glacier. In 2014, the Okjökull Glacier in Iceland was declared dead after it became so thin that it stopped moving. বুজি পাইছে না বাৰু 2014 তে কি কৰা হৈছিল ইয়া ডিক্লেয়াৰ কৰা হৈছিল কিন্তু ই ক'ত আছে বুলি গম পালো প্ৰথম কথা আইসল্যান্ডৰ আছে ঠিক আছে তাৰপিছত Okjökull was a dome-shaped glacier situated around the summit crater on the Okjökull volcano northwest of the ridge of capital city of Iceland ঠিক আছে নে বাৰু capital city of Iceland or ওচৰে পাজৰে কি আছে এই গ্লেচিয়াৰটো আছে ঠিক আছে হৈছে নে এটো ক্যাপিটাল হয় আইসল্যান্ডৰ ঠিক আছে নেক্সট আমাৰ স্কিম এটা আছে যে এইটো কি স্কিম হয় এইটো হৈছে মিষ্টি স্কিম ঠিক আছে না বাৰু এইটো হৈছে মিষ্টি স্কিম আৰু ই কিহৰ লগত ৰিলেট হয় কোনে ইয়াক কি কৰিছে ঘোষণা কৰিছে বা কোনে ইয়াক ইনিশিয়েটিভ লৈছে এইটো আমি চাম কি কৈছে যে গুজৰাট has emerged as the national leader in mangrove afforestation covering 19,020 hectares in just 2 years under the center's MISHTI scheme এতিয়া এই MISHTI স্কিমৰ আন্ডাৰত কোনে লিডাৰ কোনে কৰি আছে কোনে ভাল কৰি আছে গুজৰাটে ঠিক আছে এতিয়া গুজৰাট has India's longest coastline মই কৈছিলো এবাৰ যেতিয়া আমি ওয়েস্টাৰ্ন ঘাটছ আৰু ইষ্টাৰ্ন ঘাটছ পঢ়ি আছিলো হয়নে তেতিয়া আমি কৈছিলো যে কি হয় আমাৰ গুজৰাটত সৰ্বোচ্চ কি থাকে coastline থাকে হয়নে আৰু এইটো কি হয় 1600 কিলোমিটাৰ making it highly vulnerable to coastal regions cyclones coastal erosion cyclones and sea level rise about MISHTI scheme এটা MISHTI scheme নো কি হয় তাকে চাও যেহেতু গুজৰাটে কি কৰি আছে হাইয়েস্ট coastline আমাৰ কি কৰি আছে coastline আছে হয়নে তাত বেছি কি হ'ব সাইক্লোন আহিব ৰাইট আৰু তাত ইৰোজনো বেছি হ'ব
হয় নাই বাৰু আৰু সেই কাৰণে এই গুজৰাটে কি কৰিছে এই মিষ্টি স্কিমটোৰ আন্ডাৰত বিভিন্ন ধৰণৰ মেনগ্ৰোভছৰ কি কৰিছে ইয়াত প্ৰটেকশ্যন আৰু গ্ৰোথ কৰিছে ঠিক আছে বাৰু এতিয়া মিষ্টি মানে কি মেনগ্ৰোভছ ইনিচিয়েটিভ ফৰ shoreline habitats and কি বুলি কৈছে tangible income ঠিক আছে এতিয়া প্ৰথম কথাটো হ'ল যে এই যে মিষ্টি স্কিমটোৰ ফুল ফৰ্মটো কি হয় ঠিক আছে এক্ৰনিম কি হয় এইটো বেছি প্ৰয়োজন তাৰ পিছত লঞ্চ অন World Environment Day 2023 এটা World Environment Day কোন দিনা হয় 5th June হয় না Under Union Budget 2023-24 তাৰ মানে আমাৰ কি কৰা আছিল 2023 5th June কি কৰা হৈছিল এই ইনিশিয়েটিভ স্টাৰ্ট কৰিছিল হয়নে এই স্কিমটো লঞ্চ কৰিছিল তাৰ পিছত with implementation from 2023 to 2028 it involves collaboration with state governments local communities and other stakeholders implementation কোনে কৰিছে বুলি যদি সোধে তেতিয়া আমি ক'ব লাগিব যে ই কোনে কৰিছে Ministry of Environment তাৰ পিছত Forest and Climate Change কৰিছে right তাৰ পিছত ইয়াৰ goals কি to increase and restore the mangroves cover along India's coastline and on saltpan lands mangroves sequester about কি বুলি কৈছে up to 4 times more carbon than tropical rainforest এতিয়া এই যে mangroves কথা কৈ আছো mangroves আগতে আমি পঢ়িছিলো হয়নে বাৰু mangroves কি হয় এই ব্ল্যাক প্লান্টস আৰু ইহতৰ বিশেষত্ব কি হয় Oh yes, হিয়তৰ হিপাবোৰে কি কৰে বহুত তললৈকে নাইবা বহুত জায়গা আগুৰি থাকে হয়নে যাৰ ফলত কি কৰে যদি বহুত ডাঙৰ টাইডছ আহে লাইক আৱাৰ কি হয় আমাৰ ওশেন নাইবা সি সাইডত কি হয় টাইডছ বিলাক আহে হয়নে সেই টাইডছ বিলাকে যাতে ইৰোজন কৰিব নোৱাৰে এই যে আমাৰ কি আছে এই যে হিপা আছে ইয়াৰ এটা বিশেষ নাম আছিল মনত আছেনে বাৰু এইবিলাক আছিল নিউমেটোফোৰ্স হয়নে আৰু এইবিলাকে কি কৰে এই শোৰ লাইনত যিবিলাক আহি টাইডছে খুন্দা মাৰে তাৰ পৰা শোৰ লাইনটো ইৰোজনৰ পৰা বচায় হয়নে লগতে আৰু বিভিন্ন ধৰণৰ কি হয় বিভিন্ন ধৰণৰ অৰ্গানিজম নাইবা বিভিন্ন মাছ টাছ এনেকুৱা স্পেচিছ বিলাকে ইয়াতে কি কৰিব পাৰে হেবিটেট কৰিব পাৰে হয়নে আৰু ইয়াৰ সুবিধাৰ কাৰণে কি কৈছিলে তাক কি কৰিবলৈ প্ৰটেক্ট কৰিবৰ কাৰণে নাইবা তাৰ বংশ বৃদ্ধি কৰিবৰ কাৰণে নাইবা এই কি মিষ্টি স্কিমৰ জৰিয়তে কি কৰিছিলে ইউনিয়ন গভৰ্ণমেণ্টে এটা ইনিচিয়েটিভ লৈছিলে আৰু তাৰ জৰিয়তে আৰু সেই ইনিচিয়েটিভটোত আণ্ডাৰতে কি কৰিছে গুজৰাটে কি কৰি আছে বুলি কৈছে 19,020 hectares mangroves কি কৰিছে গ্ৰো কৰিছে হয়নে ইন জাস্ট 2 ইয়াৰ্ছত গতিকে এইটো এটা ইম্পৰ্টেন্ট নিউজ হয় ঠিক আছে মিষ্টি স্কিমৰ বিষয়ে সুধি দিব পাৰে যে মিষ্টি স্কিম হয় কি নাইবা ই কিহৰ লগত জড়িত এইটো সুধি দিব পাৰে ৰাইট তাৰ পিছত নেক্সট হৈছে Wallace lines কি হয় বাৰু research have called for the boundary line Wallace line on to be redrawn এতিয়া নিউজত যে না হওক যে আমাৰ Wallace line টো কোড আছে হেতু জনাটো উচিত ই কোড আছে বাৰু কওকচোন বাৰু সাউথ ইষ্ট এছিয়াত আছে হয় না তাৰ মানে আমাৰ যে বৰ্নিও সুমাত্ৰা বালি এইবিলাক যে আছে হেফালে আছে ৰাইট তো ইয়াতে কি আহিছিলে যে it is an imaginary biological boundary that separates the ecozones of the Asia and Wallace a transitional zone between Asia and Australia ta mane Asia aru Australia ki kore eta biological ki kore divide kore I thik ase biologically separate kore ta mane biologically mane ki tar species bilakok separate kore thik ase ei je line to dekhise ei line tur ifale ki thakibo isman asiatic prani thakibo aru ei phale belek dhoroner prani bilak like our ki Australia jibilak prani pao ei phale thakibo ঠিক আছে না বাৰু এইটো এটা ইমাজিনাৰি লাইন হয় এনেকুৱা নাই যে কি তাত এটা ৰিয়েলত কোনোবাই লাইন এটা ড্ৰ কৰি থৈ দিছে ঠিক আছে না বাৰু এইটো এটা ইমাজিনাৰি লাইন হয় তাৰ পিছত কি কৈছে ইট ওয়াজ ফাৰ্স্ট প্ৰপ'জড বাই ব্ৰিটিছ নেচাৰেলিষ্ট আলফ্ৰেড ৰাছেল ওয়ালেছ ইন দা কি বুলি কৈছে ইন দা 19th century It makes a sharp divisions in the distribution of animal species to the west of the line. It finds species relates to those in Asia. To the east, it finds a mix of Asian Australian species with a strong presence of Australian related fauna like marsupials. Ta mane ki koise ei line tour ifale ki pam ami jibila Asiatic animals ase hebilak pam
ৰাইট আৰু এইফালে অষ্ট্ৰেলিয়াৰ যিবিলাক স্পেচিছ পাওঁ লাইক কি বুলি কৈছে মাৰ্চুপিয়েলছ টাইপৰ স্পেচিছবিলাক এইফালে পাম আমি ঠিক আছে নে বাৰু The line runs through Malay archipelago notably between ki boli koise notably between the islands of Bali and Lombok and ki boli koise between Borneo and Sulawesi ঠিক আছে এই কেটা মাজেৰে কি হৈ যায় পাৰ হৈ যায় বুলি কৈছে ঠিক আছে নে বাৰু বুজি পাই আছে তাৰ পিছত কাসামপট্টিৰ সেক্ৰেট এটো ৰিপিট হল নেকি বাৰু আই থিংক এটো ৰিপিট হৈছে ৰাইট কাসামপট্টি Sacred groups, Kasampatti sacred groups notified as the Tamil Nadu second biodiversity heritage site. Yes, exactly. Aru yata information ase. It is also known as Vira Kovil sacred groups. Yar agote jot apnaloke Kasampatti likhisile tate etu add kori thoi dibo. Vira Kovil sacred groups buliu yak jana hoy. Thik ase na baro? Kasampatti sacred groups. মুভ কৰিম নে ঠিক আছে তাৰ পিছত টপিকটো কি আছিল ওয়াৰ্ল্ড ওয়াইল্ড লাইফ ডে কোনদিনা পালন কৰা হয় বাৰু ওয়াৰ্ল্ড ওয়াইল্ড লাইফ ডে 3 মাৰ্চ হয়নে 3rd মাৰ্চত পালন কৰা হয় তাৰ পিছত ইন 2013 as it 68 UNGA মানে কি হয় ইউনাইটেড নেশ্যন General Assembly, United Nations General Assembly session, Bangkok, Thailand. It was decided to proclaim 3rd March as the Wildlife Protection Day. Etia ami jano hokoloi jano je ki 3rd March ki kora hoy Wildlife Protection Day boli mona hoy hoyne kintu amar yate proyojoniya bostu tu ki janibo ki lagibo je ketiar pora nai ba কোন নম্বৰ UNGA অৰ্থাৎ United Nations General Assembly কোনটো সেশনৰ পৰা আমি কি কৰিছো এই 3rd March টো কি কৰিছো Wildlife Day হিচাপে পালন কৰি আহিছো হয়নে তেতিয়া আমি উত্তৰ কি দিব লাগিব 68 UNGA session হয়নে আৰু এটো কোড হৈছিলে Bangkok Thailandত ঠিক আছে এতিয়া 3rd March tour importance কি the day marks adoption of the convention on international trade in the endangered species of wild fauna and flora তাৰ মানে কি কৈছে সাইটছৰ কথা কৈছে অলপমান আগতে যে মই কৈ আছিলো সাইটছ এগ্ৰিমেন্টৰ কথা হয়নে আৰু ইয়াক কি কৰা হৈছিল এই সাইটছ এগ্ৰিমেন্টছ খন এই 3rd Marchতে এডপ্ট কৰা হৈছিল হয়নে বাৰু in 1973 proposed by Thailand to celebrate and raise awareness of the world's wildlife, fauna and flora. 2025 or theme to keep basic provisionio hoi jay. Aro year theme to keep boli koise wildlife conservation finance investing in people and the planet. ঠিক আছে না baro? Ebar bortoman 2025 or theme to keep boli koise amar investing in people and planet. ঠিক আছে এতিয়া এই যে সাইজ এগ্ৰিমেন্টছৰ কথা কৈছিলো তাত কি কৰা হয় তিনিটা ধৰণৰ কি থাকে ক্যাটেগৰিজ থাকে লাইক আৱাৰ কি থাকে appendix 1 appendix 2 and appendix 3 এটা appendix 1 ত কি ৰাখা হয় species threatened with extinction trade not permitted except in কি বুলি কৈছে exceptional circumstances এই যে appendix 1 ত থকা বিলাক কি হয় species threatened with extinction তাৰ মানে এই species বিলাক বিলুপ্ত হোৱাৰ ভাবুকি আছে হয়নে বিলুপ্ত হোৱাৰ ভয় আছে আৰু এই বিলাকৰ ট্ৰেড টু কি কৰা হয় পারমিট কৰা নহয় ঠিক আছে ইয়াৰ ট্ৰেড টু পারমিট নকৰে তাৰ পিছত কি কৈছে সেকেন্ড এপেডিক্সত কি ৰাখা স্পেচিছ নট থ্ৰেটেন উইথ এক্সটিংশন বাট অন ভাৰ্জ ট্ৰেড পারমিটেড ইন কি বুলি কৈছে ৰেগুলেটেড মেনাৰ ঠিক আছে ইয়াতে কি কৰা হৈছে অকনমান কি কৰি দিছে ইয়াৰ পৰা ফাৰ্ষ্টটকে ইয়াত অকনমান ৰিলিফ আছে হয়নে কাৰণ ই কি হয় এক্সটিংশনৰ থ্ৰেড নাই মানে ভাবুকি নাই লগতে ইয়াত ট্ৰেড টু কি কৰিছে permit কৰিছে হয়নে তাৰ পিছত appendix 3 কৈছে species given protection on request of particular country এতিয়া কোনোবা কান্ট্ৰিয়ে যদি কি কৰা হয় ৰিকুৱেষ্ট কৰে যে কি কৰিব লাগে কোনোবা এটা স্পেচিছক কি কৰিব লাগে প্ৰটেকচন দিব লাগে লাইক যদি আমাৰ ইন্ডিয়াই যদি কি কৰে আমাৰ লেটস সাপোজ আমাৰ কি আছে
গেঞ্জেটিক ডলফিন হয়নে গেঞ্জেটিক ডলফিনৰ কি দেখিছোঁ আমি ক্ৰমান্বয়ে তাৰ হেৰিটো নাম্বাৰছটো কমি কমি আহিছে যদি আমি সাইটছক গৈ কওঁ যে কি হয় আমাৰ ইণ্ডিয়াৰ কি আছে আমাৰ এটা স্পেচিছ আছে লাইক কি গেঞ্জেটিক ডলফিন হয়নে আৰু তাক কি কৰিব লাগে আমি প্ৰটেক্ট কৰিব লাগে যদি আমি কি কৰোঁ ৰিকুৱেষ্ট কৰোঁ তেতিয়াহ'লে তেওঁলোকে কি কৰিব পাৰে এপেণ্ডিক্সৰ 3 আণ্ডাৰত কি কৰিব পাৰে ৰাখিব পাৰে ঠিক আছে নে বাৰু তাৰপিছত wetland accredited cities wetland accredited cities বুলি কোৱা হৈছে Indore and Udaipur have become the first two Indian cities to make it to be the global list of accredited wetland cities under Ramsar Convention কি বুলি কৈছে on wetlands এতিয়া Ramsar Convention আমাৰ কনভেনচনৰ লগত কিহৰ লগত জড়িত বুলি জানো বাৰু আমি Ramsar Conventionখন wetlandৰ লগত জড়িত হয় না Ramsar sites বিলাক আছে আমাৰ ঠিক আছে এতিয়া কথাটো হল কি আমাৰ Ramsar site কোনটো আছে আমাৰ অসমত দীপৰ বিল ৰাইট হয় না ইমান ভয়ে ভয়ে কিয় কৈছে মানে একদম চিন্তাত হকা মানে হংকা আছে হবনে নাই হয় না yes you are right that আমাৰ কি হয় দীপৰ বিলখন কি হয় Ramsar site হয় নাই বাৰু আৰু এই Ramsar site বিলাক কি কৰা হয় wetland protectionৰ কাৰণে ব্যৱহাৰ কৰা হয় না তাহলে যদি আমি কি কৰিব সেই wetland টো সেই বিশেষ যদি wetland টো আমি কি কৰিব লাগে বিশেষভাৱে প্ৰটেক্ট কৰিব লগা হয় তেতিয়াহলে আমি কি কৰ Ramsar Conventionৰ আণ্ডাৰত তাক কি কৰা হয় Ramsar site বুলি ঘোষণা কৰা হয় না এতিয়া ইয়াতে কি কৈছে যে Indore আৰু উদয়পুৰখনক কি বুলি কৈছে wetland cities হিচাপে কি কৰা হৈছে অফিচিয়ালি ঘোষণা কৰা হৈছে বুজি পাইছেনে বাৰু কিহৰ কাৰণে কৰিছে হেতু জানিব লাগিব হয় না এতিয়া যদি চাও তেতিয়াহলে গম পাম Indore কি আছে Indoreত Sirpur Lake Ramsar site এটা আছে হয় না Sirpur Lake Ramsar site recognized for the water bird congregation and is behind it being developed as the bird sanctuary তাৰ মানে এই যে কি আছে Indore cities খনত কি আছে Sirpur Lake আছে ই কিহৰ কাৰণে বিখ্যাত বুলি কৈছে বাৰ্ড প্ৰটেকচনৰ কাৰণে হয় না বাৰ্ড প্ৰটেকচনৰ কাৰণে ই বিখ্যাত হোৱাৰ কাৰণে ইয়াক কি বুলি কৈছে Indore কি বুলি কৈছে wetland cities কৈছে হয় না তাৰ পিছত আৰু এখন কি বুলি কৈছে Udaipur হয় না surrounded by 5 major wetlands namely কি বুলি কৈছে Pichola হয় না Fateh Sagar তাৰ পিছত Rang Sagar তাৰ পিছত আৰু কি আছে Swarup Sagar আৰু কি বুলি কৈছে Dot Talai তাৰ মানে ইমান কেখন wetlands আছে হয় না বাৰু আৰু তাতে কি আছে protected species বিলাক আছে হয় না আৰু থাকাৰ কাৰণে এই দুখন cities কি বুলি কোৱা হৈছে wetland cities ঠিক আছে নে বাৰু এতিয়া যেহেতু wetland cities হক বা Ramsar sites কি আছে আমাৰ নিউজত আছে গতিকে আমাক কি সুধিব যে এই Ramsar sites বিলাক কিহৰ লগত জড়িত এটা কথা কম পালে যে wetlandsৰ লগত জড়িত সেকেন্ড কথা আমাৰ অসমৰ Ramsar site কোনটো হয় না তাৰ পিছত আৰু কি প্ৰয়োজন হয় বুলি ক'ব যে এই Ramsar siteৰ লগত জড়িত এই নিউজত ৰিসেন্টলি কি আছিল যে Indore আৰু কি আছিল উদয়পুৰক Ramsar wetland sites বুলি ঘোষণা কৰা হৈছে ঠিক আছে তাৰ পিছত আৰু কি সুধিব পাৰে এই যে Sirpur Lake যে ই ক'ত অৱস্থিত হয় না ডাইৰেক্ট সুধিব পাৰে যে Sirpur Lake is situated in which state হয় না ইয়াৰ আগতো আমি এটা লেক পঢ়ি আহিলো হয় না গোটেই মহা কি কৰিব পাৰিব দুটা লিষ্ট দিব এফালে কি দিব লেকস বিলাক দিব আৰু এফালে তাৰ ষ্টেজ বিলাক দিব হেতু মিলাব দিব আদাৰৱাইজ কি কৰিব পাৰে এনেকে ডাইৰেক্ট দি সুধিব পাৰে যে which one of the following is matched ঠিক আছে কাৰেক্টলি matched ধৰিব পাৰে ঠিক আছে না বাৰু বি ৰেডি ফৰ দ্যাট সেই কাৰণে কি কৰিব এইবিলা আপোনালোকে নোট কৰি যাব যে উদয়পুৰত wetlands কোন কেখন আছে এই যে 5 মেজৰ wetlands আছে কি হয় না নাইবা এই যে কি আছে Indoreত কি আছে হয় না তাৰপিছত আৰু আপোনালোকে এড কৰিব নৰ্থ ইষ্টাৰ্ণ যিমান কেখন লেক আছে তাতে একেটা নোটতে এড কৰি যাই থাকিব ঠিক আছে বুজি পাইছে না বাৰু আপোনালোকে অনলাইনত বুজি পাইছে না আপোনালোকে বাৰু আপোনালোকে বুজি পাইছে যদি জনাব এবাৰ মোক আৰু মই যিমানখিনি দি আছো আপোনালোকক নোটছত যিমানখিনি এড কৰি গৈ আছো পইণ্টছখিনি হিমানখিনিৰ উপৰিও আপোনালোকে নিউজ পঢ়িহে থাকে নহয় কাৰেণ্ট এফেয়াৰ্স চাই থাকে তাতো যদি আৰু কিবা পইণ্টছ পায় তেতিয়াহলে একেলগে এড কৰি যাই থাকিব ঠিক আছে না বাৰু আৰু ইয়াৰ পিছত নতুনকে কাৰেণ্ট এফেয়াৰ্স উলিয়াই পঢ়ি থকাৰ সময় নাই
বুজি পাইছেনে লাষ্টত মাত্ৰ আমাৰ কি আছে হাতত এসপ্তাহ আছে আৰু এই সপ্তাহত কেনেকৈ আপোনালোকে কি কৰিব পাৰে স্মাৰ্টলি এটা এনেকুৱা নোটছ বনাব লাগে একদম শৰ্ট হয় যিটো ঠিক আছে যাতে এক্সামৰ 1 ঘণ্টা আগত নাইবা 10 মিনিট আগত আপোনালোকে কি কৰি যায় এবাৰ চালে যাতে হৈ যায় গোটেইখিনি বুজি পাইছে তেনেকুৱা এটা নোটছ মই বনাবলৈ ট্ৰাই কৰি আছোঁ ইয়াত আৰু যদি ইয়াতকেও শৰ্ট হয় যদি পচিবল হয় আপোনালোকৰ কাৰণে তেতিয়াহ'লে বনাই লওক ঠিক আছে ওকে এতিয়া নেক্সট আমাৰ নিউজটো আছিলে কি যে কাৰেণ্ট এফেয়াৰ্ছত কি আছিলে Climate Risk Index 2025 ইয়াতে কি কৈছে the Climate Risk Index 2025 was released recently putting India 6th among the most affected countries এতিয়া ইয়াতে কি কৰা হয় এই যে ইনডেক্সটো কি কৰা হয় উলিওৱা হয় নাইবা এই যে লিষ্টখন উলিওৱা হয় ইয়াতে কি কৰে কান্ট্ৰিজ বিলাকক কি কৰে লিস্টেড কৰে আৰু সেই কান্ট্ৰিজ বিলাকক কি কৰা হয় ক্লাইমেট চেঞ্জে কিমানখিনি প্ৰভাৱ পেলাইছে সেইটোৰ ওপৰত তাক কি কৰা হয় তাৰ ৰেংকটো দিয়া হয় বুজি পাইছেনে বাৰু এতিয়া আমাৰ ৰেংক কিমান হয় আমাৰ ৰেংকটো কিমান হয় ইণ্ডিয়াৰ ৰেংকটো 6th হয় ঠিক আছে about Climate Risk Index 2025 published annually by কি বুলি কৈছে German Watch and Environmental Think Tank হয়নে কোনে ৰিলিজ কৰে গম পালো আমি German Watch তাৰ পিছত কি বুলি কৈছে findings কি findings পাইছো ইয়াত আমি কি পালো যে এই ইনডেক্সটোত যে disaster in India accounting for 10% of the global fatalities caused by such events and 4.3% of the damage in the dollar terms তাৰ মানে আমি এইটো গম পালো যে গ্লোবাল যদি আমাৰ কি হয় গ্লোবালি যদি আমাৰ 100টা পিপল যদি 100টা মানুহ যদি কি হয় ঢুকায় তেতিয়া হলে যদি কি হয় 100টা মানুহ ক্লাইমেট চেঞ্জৰ কাৰণে ঢুকায় তাৰ 10টা মানুহ কি হ'ব আমাৰ ইণ্ডিয়াতে বুজি পাইছেনে 10% অফ গ্লোবাল ফেটিলিটিজ তাৰ মানে 100টাৰ 10টা মানুহ ক্লাইমেট চেঞ্জৰ কাৰণে আমাৰ ইণ্ডিয়াত কি হয় ঢুকায় হয়নে ডেথ হয় ঠিক আছে আৰু 4.3% অফ দা ডেমেজ তাৰ মানে আমাৰ ইকোনমিত কি হয় 4.3% কি হয় ডেমেজ হয় ঠিক আছে Severe flood cyclones and heat waves remain major climate threats আৰু climate threats ৰ ভিতৰত আমি জানো এইবিলাক বিশেষ কাৰণ লাইক আৰু কি সাইক্লোন আহে হয়নে হিট ওয়েভছ আহে সময়ে সময়ে ঠিক আছে yes ঠিক আছে মুভ কৰিম ঠিক আছে আপোনালোকে অনলাইনত আপোনালোকে যদি কি হৈ যায় মাজতে যদি কোনোবাখিনিত ৰখি যায় নেটৱৰ্ক হেৰি থাকিলে আপোনালোকে এবাৰ জনাব ঠিক আছে নে বাৰু আপোনালোকে এবাৰ জনাব তেতিয়াহ'লে মই প'জ কৰিব পাৰিম মাজতে আদাৰৱাইজ নহ'লে মই গম নাপাওঁ যে ভিডিঅ'টো ঠিকে চলি আছে নে নাই আৰু যদি বুজি পায় আপোনালোকে জনাব বুজি নাপালে কিবা যদি কনফিউজন থাকে তেতিয়াও জনাব World Pangolin Day next আমাৰ টপিকটো আছে World Pangolin Day আৰু এই যে প্ৰাণীটো দেখিছেনে বাৰু এনেকুৱা প্ৰাণী এটা দেখিছে কেতিয়াবা নিশ্চয় ডাইৰেক্টলি দেখা নাই অবভিয়াছলি মই দেখা নাই ডাইৰেক্টলি ডিসকভাৰী চেনেলত দেখিছো হয়নে নাইবা মুভিজত দেখিছো পেঙ্গলিন ৰাইট এনেকুৱা ধৰণৰ আৰু এইটোৰ বিষয়ে কি হৈছে এইটোৰ বিষয়ে চৰ্চাত আছে কিয়নো কি কৰা হয় এভৰি ইয়াৰ অন দা থাৰ্ড Saturday of February we observe the World Pangolin Day to raise awareness about the কি বুলি কৈছে plight of pangolins বুজি পাইছে না বাৰু প্ৰত্যেকটো ফেব্ৰুৱাৰীতে কি কৰা হয় প্ৰত্যেকটো ফেব্ৰুৱাৰীতে থাৰ্ড Saturday টো কি পাতা হয় আমাৰ পেঙ্গলিন ডে হিচাপে পাতা হয় ঠিক আছে নে বাৰু তে নিউজত আছে যেহেতু আপোনালোকে জানি থোৱাটো জৰুৰী হয় না বাৰু এটা পেঙ্গলিন হয় কি স্কিনি কি বলে স্কেলি স্কিন এনিমেল স্কেলি স্কিন মানে এইবিলাক দেখিছেনে স্কেলস কিছুমান আছে ইহঁতৰ বডিত মানে ঠিক আছে নে এইবিলাক স্কেলৰ কাৰণে কি বুলি কোৱা হৈছে স্কেলি স্কিন mammals তাৰপিছত when in danger the pangolin can roll into a ball exposing only the tough scale কি বুলি কৈছে for protection এতিয়া ই কি কৰে বহুত বুদ্ধিয়ক প্ৰাণী হয় ই যেতিয়া কি দেখায় আগত যদি বিপদ দেখে ঠিক আছে লাইক কি যদি আগত কিবা ডাঙৰ প্ৰাণী আহে তেতিয়াহলে ই কি কৰিব এটা ৰোল হৈ যাব
ঠিক আছে নে ই এনেকুৱা হৈ যাব এনেকুৱা ৰোল হৈ কি কৰে গোটেই স্কেলি স্কাল্পচাৰটো উলিয়াই দিয়ে তাৰ ঠিক আছে আৰু এনেকা ৰোল কৰি গুচি যায় তেতিয়া বেলেগ যেটো প্ৰাণী আছিল এটো ভাবিব নাই বাৰু এটো কি বস্তু আহিলে হঠাতে আগত বুলি আৰু স্কেলি স্কিনছ বিলাক দেখিব তেতিয়া সেই প্ৰাণীটোৰ পৰা হি বাচি যায় ঠিক আছে নে বাৰু হেতু তাৰ এডাপ্টেশন তাৰ পিছত কি কৈছে pangolins are used for meat and making traditional medicines boots and bags and bells এতিয়া জি হক তাৰ আমি যদিও কি হৈ আছে এটো এটা কি আছে নিউজত আছে হয়নে আৰু নিউজত থকাৰ কাৰণে আমি কি কৰিব লাগিব তাৰ আমি কনজাৰভেশন স্ট্যাটাস খিনি চাব লাগিব যেহেতুকে আমি পঢ়িলেও জি নপঢ়িলেও আমি এক্সাম পইণ্ট অফ ভিউ পৰা তাৰ কি ইম্পৰ্টেন্স হয় সেই পইণ্ট কেটা চাব লাগিব ৰাইট গতিকে তাৰ যদি আমি কনজাৰভেশন স্ট্যাটাস চাও তেতিয়া হলে গম পাম যে ই কি হয় লিস্টেড কোড IUCN লিষ্টৰ কিমানত আছে ই কোনটো ক্যাটাগৰীত আছে এন্ডেঞ্জাৰ্ড ক্যাটাগৰী ঠিক আছে তাৰ পিছত এতিয়া কি বুলি কৈছে এটো ইন্ডিয়ান পেঙ্গলিন টু কি হয় এন্ডেঞ্জাৰ্ড হয় কিন্তু যেটো চাইনিজ পেঙ্গলিন আছে হেতু কি হয় আমাৰ বুলি কৈছে হেতু ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড ঠিক আছে নে বাৰু বুজি পাইছে তাৰ পিছত আদার্স আর নিয়ার থ্ৰেটেন এতিয়া এই ক্যাটাগৰী কেটাও আপোনালোকে জানিব লাগিব যে যদি খুদি দিয়া কোৱেশ্চনত যে ইন্ডিয়ান পেঙ্গলিনৰ কথা তেতিয়া কি লিখিব লাগিব স্ট্যাটাসটো এন্ডেঞ্জাৰ্ড ঠিক আছে চাইনিজ খুদিলে কি খুদিব কি লাগিব ক্ৰিটিক্যালি আৰু যদি ইন্ডিয়ান নাইবা চাইনিজৰ বাহিৰে বেলেগ খুদে তেতিয়া কি কৰিব লাগে নিয়াৰ থ্ৰেটেন লিখিব লাগিব ঠিক আছে ওকে তাৰ পিছৰ ইন্টাৰনেশনাল ইয়াৰ অফ গ্লেচিয়াৰ ৰিজাৰ্ভেশন কাক কোৱা হৈছে 2025 ইন্ডিয়ান কি বুলি কোৱা হৈছে ইন্টাৰনেশনাল ইয়াৰ অফ গ্লেচিয়াৰ প্ৰিজাৰ্ভেশন বুলি ঘোষণা কৰিছে ঠিক আছে তাৰ পিছত কি কৈছে ইট ওয়াজ অলসো announced that March 21st of each year will be celebrated as World Day of Glacier starting from 2025 হয়নে বাৰু এতিয়া যেহেতুকে নিউজত আছে যে 2025 ৰ পৰা কি কৰা হৈছে বুলি কৈছে 2025 কি বুলি ঘোষণা কৰিছে ইন্টাৰনেশনাল কি বুলি ইয়াৰ অফ গ্লেচিয়াৰ বুলি হয়নে আৰু এই যে প্ৰত্যেক বছৰতে মাৰ্চ 21 টো কি ঘোষণা কৰা হ'ব World Day of for Glacier বুলি কি কৰা হ'ব পালন কৰি থকা হ'ব এই বছৰৰ পৰা ষ্টাৰ্ট হ'ব ঠিক আছে নে বাৰু এবিলাক ইম্পৰ্টেন্ট হয় নহয় ককচোন বাৰু মোক এক্সাম পইণ্ট অফ ভিউ পৰা হয়নে গতিকে যিমানখিনি একেবাৰে মানে ইম্পৰ্টেন্ট বস্তু মই অনলি সেইখিনিয়ে আনিছো আৰু আনিছো একদম পইণ্ট ৱাইজ আনিছো ঠিক আছে নে বাৰু ইয়াত বেছি এডেড একো কৰা নাই বেছি একো মই ইফালৰ পইণ্ট আনা নাই অনলি যিমানখিনি এক্সাম পইণ্ট অফ ভিউ পৰা কি হয় ইম্পৰ্টেন্ট হয় অনলি মই ইমানখিনি আনিছো ঠিক আছে অনলাইনে বুজি পাই আছে আপোনালোকে about International Year of Glacier Preservation যদি কথা হুদু তেতিয়া হলে আমি গম পাম কো ফেসিলিটেটেড বাই কোনে কৰিছে তামানে কাৰ লগত কি কৰিছে ফেসিলিটেট কৰিছে UNESCO and World Meteorological Organization হয়নে তাৰ পিছত অবজেক্টিভ যদি হুদিব যাও তেতিয়া হলে গম পাম টু ৰেইজ গ্লোবাল অ্যাৱাৰনেছ about the critical role of glacier in the climate change and the hydrological cycle and economic social and environmental impacts in the eastern কি বুলি কৈছে cryosphere arts cryosphere বুজি পাইছে নে বাৰু আপোনালোকে significance of glaciers there are more than 275,000 glaciers in the world covering an area of the around 7 lakh square kilometer which account for কি বুলি কৈছে equivalent to 70% of the global freshwater আমি ইয়াৰ আগতে এটা কথা গম পাইছিলো যে আমাৰ মেইন freshwater resource কি হয় গ্লেচিয়াৰ্স বিলাক হয় না গতিকে এনেকা যদি কি হৈ যায় আমাৰ গ্লেচিয়াৰ্স বিলাক বিলুপ্ত হৈ গৈ থাকে তেতিয়া হলে আমাৰ প্ৰবলেম হ'ব ৰাইট গতিকে তাৰ ওপৰত ভিত্তি কৰি তাৰ ওপৰত কি কৰি গুৰুত্ব দি ইউএনএ কি কৰিছে 2025 ৰ পৰা কিমান তাৰিখটো মাৰ্চ 21 টো ওয়াৰ্ল্ড কি বুলি কৈছে গ্লেচিয়াৰ ডে হিচাপে পালন কৰিম বুলি তেওঁলোকে কি কৰিছে ঘোষণা কৰিছে হয় না তাৰ পিছত এটা নিউজ আছিল গ্লেচিয়াৰৰ ওপৰতে দে ইয়ালা গ্লেচিয়াৰ ইন হিমালয়াস প্ৰজেক্ট টু কি বুলি কৈছে ভেনিস্ড বাই 2040s দা ইয়ালা গ্লেচিয়াৰ নেপালত যেটো আছে retreated by 680 meter and witnessed significant reduction in area কি বুলি কৈছে 36% between 1974 ৰ পৰা 2021 লৈকে প্ৰথম কথা হল এই ইয়ালা যেটো কি আছে ইয়ালা গ্লেচিয়াৰ হেতু কোট আছে হুদিব পাৰে হয় না
ক'ত আছে গম পালো আমি ক'ত আছে নেপালত আছে হয়নে নেপাল হিমালয়জত আছে তাৰপিছত এটো কি গম পালো যে ই আমাৰ 1974 ৰ পৰা 21 লৈকে কি হৈ আছে ই কমি গৈ আছে ডিক্ৰিজ হৈ গৈ আছে হয়নে আৰু হিয়াতে এটা কথা গম পাম যে it is the only glacier in the entire Himalayas to be included in the global glacier casualty list which highlights the accelerated impact of the climate change on Himalayan glacier or cryosphere etia eitu hoise ekmatro enukwa eta glacier jitu ki kora hoise ei je GGCL namor list khonat ki kora hoise অন্তৰ্ভুক্ত kora hoise ঠিক আছে এখন লিষ্ট GGCL খনৰ যে কথা কৈছে এখন লিষ্ট যিখনত কি কৰা হয় এনেকুৱা কিছুমান গ্লেচিয়াৰছক কি কৰা হয় কেটেগৰাইজ কৰা হয় নাইবা ভাগ কৰা হয় নাইবা তাত কি কৰা হয় লিস্টেড কৰা হয় যিবিলাক ক্লাইমেট চেঞ্জৰ দ্বাৰা কি হয় ইম্পেক্টেড হয় তাৰ মানে ক্লাইমেট চেঞ্জৰে সেইবিলাক গ্লেচিয়াৰছৰ ওপৰত প্ৰভাৱ পেলায় বুজি পাইছনে বাৰু ঠিক আছে তাৰপিছত টপিকটো কি আছিল Chhattisgarh first state to adopt green GDP Chhattisgarh has introduced an innovative plan that connect ecosystem services of each forest with the green GDP. ঠিক আছে the move highlights the direct link between significant environmental contribution of the forest like green air, water conservation, biodiversity and state economic progress. এতিয়া ইয়াৰ পৰা আমি এটা কথা গম পাম যে ছত্তীশগড়ৰ ফৰেষ্ট একাউণ্ট মানে আমাৰ জীৱন কি আছে ফৰেষ্ট একাউণ্ট আছে তাৰ মানে আমাৰ টোটাল এৰিয়াৰ ফৰেষ্ট কিমান হৈ আছে কিমান কভাৰ হৈ আছে হেতু যদি চাবলৈ যাও ছত্তীশগড়ৰ কিমান হৈ আছে 44% ঠিক আছে যথেষ্টখিনি হয় বুজি পাইছে and cover playing crucial role in the mitigating climate change এটা কথা গম পাও যে যত কি হৈ থাকে আমাৰ কি হয় যত ফৰেষ্ট কভাৰ বেছি থাকে তাত কি হয় বাৰু কি হয় ক্লাইমেট চেঞ্জ টু কম হয় ৰাইট হয়নে বৰষুণ বেছি হোৱাৰ ফলত কি হয় ড্ৰট কমাৰ পাছত চাইকেল এটা থাকে হয়নে বাৰু আমি ইয়াৰ আগতে পঢ়িছিলো তাৰপিছত কি কৈছে also forest products like কি বুলি কৈছে tendu leaves like এনেকুৱা কিছুমান products কিছুমান পোৱা যায় এতিয়া আমি যে পঢ়ি আছো গ্ৰীন জিডিপি হয় না ছত্তীশগড়ৰ কথা কৈছো গ্ৰীন জিডিপিৰ কথা এতিয়া গ্ৰীন জিডিপি হয় কি তেতিয়া হলে আমি চাবলৈ যাও গ্ৰীন জিডিপি refers to the environmentally adjusted gross domestic product ঠিক আছে না বাৰু তাৰ মানে গ্ৰছ ডমেষ্টিক প্ৰডাক্টৰ কথা গম পালে আমি কি কম আমি যে ইকোনমিক গ্ৰোথৰ কথা জানো হয় না এইটো ইকোনমিক এনেকুৱা কিছুমান ইকোনমিক গ্ৰোথ যেটো কি হয় এনভায়ৰনমেন্টাল ফ্ৰেন্ডলি হয় বুজি পাইছনে বাৰু এনভায়ৰনমেন্টাল ফ্ৰেন্ডলি যদি আপোনালোকৰ ইকোনমিক কি হৈ আছে গ্ৰোথ হৈ আছে তেতিয়া হলে কি হ'ব আপোনালোকক গ্ৰীন জিডিপিত অন্তৰ্ভুক্ত কৰোৱা হ'ব বুজি পাইছে ঠিক আছে তাৰপিছত কি আছে নেক্সট আছে Bharat Clean Tech Manufacturing Platform. Recently, Union Minister of Commerce and Industry launched the Bharat Clean Tech Manufacturing Platform at Bharat Climate Forum 2025. এতিয়া Clean Tech বুলি ক'লে কি বুজে পাৰোনো বাৰু আপোনালোকে Clean Tech ঠিক আছে একো কথা নাই About Bharat Clean Tech Manufacturing Platform, it is designed to enhance India's clean tech value chain in the solar, wind, hydrogen and battery storage sector. এতিয়া এই মাত্ৰ যে আপুনি সুধিছিলে যে গ্ৰীন এনাৰ্জিৰ কথা এইবিলাক হৈছে গ্ৰীন উইণ্ড এনাৰ্জিৰ কথা উইণ্ড এনাৰ্জি লাইক সোলাৰ এনাৰ্জি এইবিলাক কি হয় ক্লিন টেক হয় তাৰ মানে এনেকুৱা কিছুমান এনাৰ্জি প্ৰডিউস কৰাৰ ওয়ে যিবিলাকত কি হয় এনভায়ৰনমেন্টৰ ওপৰত প্ৰটেক্টটো কি হয় কম কে পৰে ঠিক আছে যে লাইক হেবিলাকৰ পৰা কম কি হ'ব কম যিবিলাক ইম্প্যাক্ট পৰা বায়ু আছে হয়নে এয়াৰছ আছে হেবিলাক কি হ'ব কম কে ওলাব ঠিক আছে তেনেকুৱা কিছুমান যদি ওয়ে থাকে হেবিলাক টেকনলজি কি বুলি কোৱা হয় ক্লিন টেক বুলি কোৱা হয় ঠিক আছে নে বাৰু এতিয়া This will help India become an attractive business case and global leader in the sustainable and clean tech sector. এতিয়া যদি আমাৰ কি হয় আমাৰ যদি সব বিলাক ক্লিন টেক হয় লাইক আমাৰ টেকনলজিটো কি হয় যদি আমাৰ এনভায়ৰনমেন্টৰ ওপৰত কম ইম্প্যাক্ট পেলোৱা হয় তেতিয়া হলে বাৰু কি হ'ব আমাৰ বাহিৰা যিবিলাক এফডিআই আছে ফৰেন ডাইৰেক্ট ইনভেষ্টৰ্ছ বিলাকো বেছিকৈ আহিব হয়নে নাই বাৰু তাৰপিছত নিউজটো আছিলে যে কি
Kampala Declaration ওপৰত আছিল হে Kampala Declaration ওপৰত কি আছিল যে African Union Extraordinary Summit on the post কি বুলি কৈছে Malabo Comprehensive Africa Agriculture Development Program কি বুলি কৈছে adopted the 10 years CADP CAADP strategy and action plan and Kampala CAADP declaration on building resilient and sustainable কি বুলি কৈছে agri-food system in Africa এই যে Kampala declaration to আছে এটো কি হদিব পাৰে এই Kampala declaration to কিহৰ লগত জড়িত হদিব পাৰে ঠিক আছে না বাৰু তেতিয়া আপোনালোকে ক'ব লাগিব যে ই ফুড সিকিউৰিটিৰ লগত জড়িত ঠিক আছে না বাৰু ই ফুড সিকিউৰিটিৰ লগত জড়িত About Kampala Declaration of কথা যদি কও যেতিয়া হলে গম পাম it is the successor of ই কাক succeed কৰিছে Malabo Declaration on accelerating the agricultural growth and transformation of shared poverty and improved livelihood and adopted in 2014 তাৰ মানে Kampala Declaration to কেতিয়া adopt কৰা হৈছিল 2014 ত হয়নে আৰু ইয়াৰ implementation period to কিমান হয় 2026 ৰ পৰা ই কি হয় 2026 ৰ পৰা 2035 ঠিক আছে নে বাৰু বুজি পাই আছে ওকে তাৰপিছৰ টপিকটো আছিল Hoollongapar Gibbon Wildlife Sanctuary Hoollongapar Gibbon Wildlife Sanctuary কিয় আছিল because of recently the Standing Committee of National Board for Wildlife approved a proposal to carry out oil and gas exploration in the eco-sensitive zone of the Hoollongapar Gibbon Wildlife Sanctuary কি বুলি কৈছে যে এতিয়া নিউজত জেন হ আমি কি জানিব লাগে ইয়াৰ বেসটো কি হয় বেসিকটো কি হয় মানে Hoollongapar যেহেতু আমাৰ নিউজত আছে নিউজটো আমাক নহুদে কিন্তু কি হদিব Hoollongapar Wildlife Sanctuary খনৰ হদিব ই কোড আছে আমাৰ যোৰহাট ডিস্ট্ৰিক্টত আছে ৰাইট যোৰহাটত আছে তাৰপিছত অফিচিয়ালি এক্সটেন্ড টু দা কি বুলি কৈছে Disoy Valley Reserve Forest Disoy Valley Reserve Forest লকে কি হৈছে এক্সটেন্ড হৈ আছে এন্ড কি বুলি কৈছে Tiru Hills Reserve Forest আৰু ইয়াক কেতিয়া এস্টাবলিশ কৰা হৈছিল এই Wildlife Forest খন 1997 right আপোনালোকে লিখি গৈ আছে সৰু নোটস কৰি গৈ আছে ঠিক আছে কোনে কাৰণ এই নোটসটোত কেও বেছি আপোনালোকে কি কৰিব পাৰে Hoollongapar ডাইৰেক্ট লিখিব পাৰে তাৰ লিখি কি কৰিব পাৰে এস্টাবলিশমেন্ট লিখিব পাৰে হয়নে একদম ডাইৰেক্ট পইণ্ট টু পইণ্ট লিখিব পাৰে যোৰহাট ডিস্ট্ৰিক্ট অফ আসাম লিখিব পাৰে হয়নে এনেকৈ সৰুকে বনাই লব সেজতে এটা সময়তে আপোনালোকে কি কৰিব পাৰে কম সময়ৰ ভিতৰতে ৰিভাইজ কৰিব পাৰে হয়নে বাৰু তাৰপিছত ইয়াৰ যদি সিগনিফিকেন্স চাও তেতিয়া হলে গম পাম যে contains India's only gibbons the Hoollongapar gibbons and northeastern India's only nocturnal primate the Bengal slow loris present এটা Hoollongapar gibbon আৰু এই Bengal slow loris to ক'ত আছে বুলি কৈছে আমাৰ Hoollongapar gibbon wildlife sanctuary এটা কি কৰিব যে এই দুটা স্পেচিছৰ নাম দিব হয়নে নাম দি হদিব পাৰে যে এই স্পেচিছ দুটা কোড এন্ডেমিক হয় তা মানে এই দুটা স্পেচিছ কোড পোৱা যায় হয়নে বাৰু তেতিয়া আপুনি লিখিব লাগিব যে Hoollongapar Gibbon Wildlife Sanctuary other non-human primates found here কি বুলি কৈছে crab langur আৰু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আৰু primates পোৱা যায় তাৰপিছৰ নিউজটো কি আছিল Sikari Devi Wildlife Sanctuary Sikari Devi Wildlife Sanctuary বিষয়ে কি কৈছে যে Government of India has designated area around Sikari Devi Wildlife Sanctuary as eco-sensitive zone. এতিয়া Sikari যে আমাৰ কি আছে Sikari Devi Wildlife Sanctuary ক'ত আছে হেটো জানিব লাগিব ই ক'ত আছে middle latitude range of ক'ত বুলি কৈছে Himachal ঠিক আছে Himachal in Mandik district of Himachal Pradesh ঠিক আছে না বাৰু এখন কি গম পালো Himachal Pradeshত আছে named after the goddess Sikari Devi নামৰ গডেছৰ কাৰণে হে নামটো ৰখা হৈছে আৰু ইয়াত ষ্ট্ৰীমছ কি আছে জুনিকুণ্ড হয়নে আৰু যিখন কি হয় বিয়াছৰ ট্ৰিবিউটাৰি হয় হয়নে বিয়াছখন আকৌ কাৰ ট্ৰিবিউটাৰি হয় ইন্দাছৰ ট্ৰিবিউটাৰি ৰাইট কি আছিল ইষ্টাৰ্ণ ট্ৰিবিউটাৰি নে ৱেষ্টাৰ্ণ ট্ৰিবিউটাৰি ৱেষ্টাৰ্ণ নে অনলাইনত জনাব বিয়াছখন ইন্দাছৰ
ইষ্টাৰ্ণ ট্ৰিবিউটাৰী হয় নে ৱেষ্টাৰ্ণ ট্ৰিবিউটাৰী হয় আমাৰ ইণ্ডাছ যিবিলাক কি আছে ইণ্ডাছ ৰিভাৰ্ছখনক কি কৰিছিলে ৰিভাৰ চিষ্টেমখনক দুটা ভাগত ভাগ কৰিছিলে ইণ্ডাছ ৱাটাৰ ট্ৰিটিৰ জৰিয়তে হয়নে আৰু ভাগ কৰি কি কৰিছিলে ইণ্ডাছ ৱাটাৰৰ লগতে ইণ্ডাছ ঝেলাম আৰু চেনাবক কি কৰিছিলে ৱেষ্টাৰ্ণ ট্ৰিবিউটাৰী বুলি ঘোষণা কৰিছিলে সেইখিনি ৱেষ্টৰ আছিলে হয়নে ইণ্ডাছ ঝেলাম আৰু চেনাব ঠিক আছে সেই তিনিখনক ৱেষ্টাৰ্ণ বুলি কৈছিলে ঠিক আছে আৰু লগতে ৰাভি বিয়াছ এণ্ড চাটলাছ ৰাভি বিয়াছ এণ্ড চাটলাছক কি বুলি কৈছিলে ইষ্টাৰ্ণ ট্ৰিবিউটাৰী বুলি কৈছিলে ঠিক আছে সেইকাৰণে মই সুধি আছোঁ যে এই যে বিয়াছ ট্ৰিবিউটাৰীখন বুলি কৈছে এই যে বিয়াছখন কি বুলি কৈছে আমাৰ ইণ্ডাছৰ ট্ৰিবিউটাৰী বুলি কৈছে হয়নে ই ইষ্টাৰ্ণ হয় নে ৱেষ্টাৰ্ণ হয় সেইটো সুধি আছিলোঁ মই it is recognized কি বুলি কৈছে recognized as an important bird area by কি বুলি কৈছে বাৰ্ড লাইফ ইণ্টাৰনেশ্যনেল হয় নে বাৰু কাৰ কথা কৈ আছে ইয়াত কাৰ কথা কৈ থকা হৈছে yes শিকাৰী দেৱী ৱাইল্ড লাইফ চেংচুৰীজ ঠিক আছে ইয়াত কি ফনা পোৱা অৰ্থাৎ কি এনিমেলছ পায় সেইবিলাক কৈছে সেইবিলাক ইমান বেছি ইম্পৰ্টেণ্ট নহয় ষ্টিল মই কৰি দিছোঁ যে আপোনালোকে কেতিয়াবা যদি সুধি দিয়ে তেতিয়াহ'লে লিখিব পাৰে যাতে ঠিক আছে না মিছ হৈ যাতে নাযায় তাৰপিছত কাৱাচাম কি হয় কেৰেলা হেজ লঞ্চ দ্য কেৰেলা কি বুলি কৈছে ৱাৰ্নিং ক্ৰাইচিছ এণ্ড হাজাৰ্ডছ মেনেজমেণ্ট ছিষ্টেম ফৰ ৰিয়েল টাইম ডিজাষ্টাৰ এলাৰ্টছ তাৰমানে এইটো এটা কি হয় কেৰেলাৰ এটা ইনিচিয়েটিভ হয়নে কাৱাচাম তাৰপিছত কি বুলি কৈছে এবাউট কাৱাচাম তাৰমানে কি যদি চাবলৈ যাওঁ তেতিয়া গম পাম ইট ইজ ডেভেলপ বাই কেৰেলা ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি কি উইথ ছাপৰ্ট ফ্ৰম দ্য নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি এণ্ড ৱৰ্ল্ড বেংক বুজি পালোঁ এখন কোনে এই ইনিচিয়েটিভটো কোনে লৈছে ইনিচিয়েটিভটো কেৰেলাই লৈছে হয়নে হেল্প কাৰ লৈছে নেশ্যনেল কাৰ লৈছে ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি লগতে আৰু কাৰ ৱৰ্ল্ড বেংকৰ ছাপৰ্ট লৈছে হয়নে ইট ইজ ছাপৰ্টেড আণ্ডাৰ দ্য নেশ্যনেল চাইক্লন ৰিস্ক মিটিগেশ্যন প্ৰগ্ৰাম হয়নে বাৰু ইট অফাৰ্ছ হাজাৰ্ড এছেছমেণ্ট এলাৰ্ট issues and কি বুলি কৈছে issuance and threat based actions planning provides updates for the extreme weather events such as কি বুলি কৈছে heavy rain etc ই কি কৰে heavy rain নাইবা তেনেকুৱা যদি কি হৈ থাকে weather related কিছুমান যদি ফেনোমেনা আহি থাকে লেট সাপোজ আমাৰ কি হয় আমাৰ ইয়াতে মেছেজ আহে না বাৰু হয় না ৰাতিপুৱাতে আজি মেছেজ আহিছিল না আজি দিনটো বৰষুণ হৈ থাকিব বুলি ঠিক তেনেকুৱাকে কি কৰে তেওঁলোকে আগতীয়াকে জনায় বুজি পালে নে বাৰু এই ইনিচিয়েটিভটো কোনে লৈছে কাৱাচাম নামৰ ইনিচিয়েটিভটো কোনে লৈছে কেৰেলাই লৈছে উইথ দ্য ছাপৰ্ট অফ নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট হয়নে আৰু কাৰ লগৰ পৰা ৱৰ্ল্ড বেংকৰ পৰা ঠিক আছে অনলাইনত আপোনালোকে বুজি পাই আছেনে বাৰু আপোনালোকে যদি ক্লিয়াৰলি দেখি আছে বা বুজি পাই আছে তেতিয়াহ'লে জনাব মোক এতিয়া নেক্সট এখন ৰিভাৰ্ছ এখন কি আছিলে নিউজত আছিলে সেইখন হৈছে মুচি ৰিভাৰ্ছ আৰু এই মুচি ৰিভাৰ্ছখন কিয় নিউজত আছিলে যদি চাবলৈ যাওঁ তেতিয়া আমি গম পাম যে মুচি ৰিভাৰ্ছখন কি হৈছে মুচি ৰিভাৰ হিষ্টৰিক বিল্ডিংছ হেভ বিন কেপ্ট অন ৱৰ্ল্ড মনিউমেণ্টছ ৱাচ 2025 এই ৱৰ্ল্ড মনিউমেণ্টছ ৱাচত কি কৰা হৈছে ৰখা হৈছে হয়নে আৰু এই ৱৰ্ল্ড মনিউমেণ্টছ ৱাচনো কি হয় সেইটো চাওঁ ৱৰ্ল্ড মনিউমেণ্টছ ৱাচ ইজ এ বাইনিয়েল মানে কি বাইনিয়েল মানে এনুৱেল মানে কি হয় বছৰি বাইনিয়েল মানে য়েছ ইমান মানে লাহে ইমান মানে স্লোলি কিয় কয় which aims to raise awareness and mobilize actions for the কি বুলি কৈছে preservation of cultural heritage কি বুলি কৈছে worldwide এতিয়া এই যে world monuments watchখন কি হয় এটা এনেকুৱা প্ৰগ্ৰাম হয় যেটো বাইনিয়েল প্ৰগ্ৰাম হয় না যেটো বাইনিয়েল হয় আৰু লগতে ই কি কৰে যিবিলাক কালচাৰেল হেৰিটেজ আছে লাইক আৱাৰ কি আছে কালচাৰেল হেৰিটেজ আমাৰ যদি কালচাৰেল হেৰিটেজ সাইট যদি আমি কওঁ আমাৰ অসমৰ য়েছ মৈদাম হ'ব পাৰে হয়নে তাৰপিছত আৰু কি হ'ব পাৰে
কামাখ্যা হ'ব পাৰে হয়নে তেজপুৰ হয়নে কালচাৰেল হেৰিটেজ এইবিলাকক কি কৰে বুলি কৈছে এইবিলাকক প্ৰিজাৰ্ভ কৰাৰ তেওঁলোকে কাম কৰে ঠিক আছে নে বাৰু বুজি পাইছে এতিয়া মুচি ৰিভাৰ্ছখনৰ কথা যদি আমি কওঁ তেতিয়াহ'লে আমি কি গম পাম ইয়াৰ অৰিজিনটো ক'ত হৈছে আনন্থগিৰি হিলছ ঠিক আছে নে বাৰু আনন্থগিৰি হিলছৰ পৰা ইয়াৰ কি হৈছে উৎপত্তি হৈছে আৰু ৰাংগাৰেড্ডি ডিষ্ট্ৰিক্ট অফ তেলেংগানা ঠিক আছে নে বাৰু এই ৰাংগাৰেড্ডি হেৰি ডিষ্ট্ৰিক্টখন অৰ্থাৎ এই আনন্থগিৰি হিলছখনৰ পৰা ইয়াৰ উৎপত্তি হৈছে ঠিক আছে It is one of the major tributaries of কোনখন ৰিভাৰৰ কথা কৈছে কৃষ্ণা ৰিভাৰ্ছ হয়নে কৃষ্ণা ৰিভাৰ্ছৰ পৰা কি হৈছে ইয়াৰ এটা ট্ৰিবিউটাৰী হয় কোনখন মুচি ৰিভাৰখন হয়নে এতিয়া মোক কওক যে কৃষ্ণা ৰিভাৰখন ক'ত বাৰু গৈ পৰেনো বাৰু বে অফ বেংগলত ভেৰি গুড আমাৰ আৰাবিয়ান চিপ পৰা এখন ৰিভাৰ্ছৰ নাম ক'ব পাৰিব নৰ্মদা আৰু এখন আৰাবিয়ান চি গংগা কেনেকৈ হ'ব বাৰু গোটেই গংগা ৰিভাৰ চিষ্টেম পঢ়ি শেষ কৰিলোঁ তাৰপিছত গংগা গৈ আৰাবিয়ান চিত পৰি থাকিলে হয়নে টাপি একজেক্টলি টাপি আৰু নৰ্মদা আমি পঢ়িছিলোঁ যে যিমানখিনি কি আছে আমাৰ ৱেষ্টাৰ্ণ ঘাটছত উৎপত্তি হোৱা বা অৰিজিন হোৱা যিবিলাক ৰিভাৰ্ছ আছে হয়নে তাৰ বেছিখিনিয়ে কি হয় আমাৰ বে অফ বেংগলত আহি পিনে পৰে কিয় পৰে গম পাইছিলোঁ বিকজ অফ দ্য টিল্ট হয়নে টিল্টটো কিহৰ কাৰণে হৈছিলে কাৰ খুন্দা মাৰিছিলে ইণ্ডিয়ান প্লেটে ইউৰেছিয়ান প্লেটৰ লগত যেতিয়া খুন্দা মাৰিছিলে তেতিয়া ৱেষ্টাৰ্ণ ঘাটছটো কি হৈ গৈছিলে টিল্টেড হৈ গৈছিলে আৰু টিল্টেড হোৱাৰ ফলত সেই ৱেষ্টাৰ্ণ ঘাটছত যিমানবিলাক ৰিভাৰ্ছ আছিলে সি ওচৰেৰে আৰবিয়ান চিট নপৰি কি কৰিছিলে বে অফ বেংগললৈকে বৈ গৈছিলে হয়নে তাতে আমাৰ এক্সেপশ্যন দুটা ৰিভাৰ্ছ ৰখি যায় সেই দুটা কি নৰ্মদা এণ্ড টাপি গংগা ক'ত গৈ পৰে বে অফ বেংগলত ঠিক আছে কোনফালে যায় কোনফালে যোৱা আছিলে ঋষিকেশ হৈ আহি ক'ত সোমাইছিলে প্ৰয়াগৰাজ তাৰপিছত পাহৰি গ'লোঁ হয় নাই একো কথা নাই বাৰু তাৰপিছত কি হৈছিলে ইণ্ডিয়াৰ পৰা এগেইন আমাৰ বাংলাদেশত প্ৰৱেশ কৰিছিলে হয় নাই বাংলাদেশৰ নাম কি আছিলে বাৰু কওকচোন অনলাইনত জনাব পাৰোঁ গংগাৰ বাংলাদেশত নাই গৈ কি নাম লয় পদ্মা হয়নে আৰু ব্ৰহ্মপুত্ৰ গৈ কি কৰে কি নাম লয় যমুনা হয়নে এতিয়া যমুনা আৰু পদ্মাই লগ লাগি কি নাম লয় মেঘনা য়েছ ৰাইট আপোনালোকে ৰিভাইজ কৰিব আকৌ ওকে একো কথা নাই ৰিভাইজ কৰিলে আহি যাব ৰাইট ঠিক আছে ওকে এতিয়া নেক্সটটো আছিলে কি চেম্পিয়ন অফ আৰ্থ এৱাৰ্ড 2024 ইয়াতে আপোনালোকে দেখিছে 24 25 দুটাৰে নিউজ আছে হয়নে বাৰু 24ৰো নিউজ আছে 25ৰো নিউজ আছে UNEP has announced champion of art কি বুলি কৈছে art award 2024 lifetime achievement category is awarded to Indian ecologist Madhav Gadgil important hoy right Madhav Gadgilok কি কৰা হৈছে আমাৰ UNEP কি কৰিছে 2024 ৰ lifetime achievement category award কি কৰা হৈছে তেখেতক দিয়া হৈছে কিহৰ কি বুলি এই awardটো কোনটো award বুলি কৈছে champion of art award আৰু তেখেতক কিহৰ কাৰণে দিয়া হৈছে for protecting people and planet through research and community engagement হয়নে তেও এইবিলাক কি কৰিছে protect people and কি বুলি কৈছে planetor কাৰণে তেও কি কৰা হৈছে এই awardটো দিয়া হৈছে he was renowned for his work in ecologically fragile western ghats region of India a unique global diversity এতিয়া তেও কি কৰিছে আমি প্ৰটেক্ট কৰিছে বুলি গম পালো হয়নে এনভায়ৰনমেন্ট প্ৰটেক্ট কৰিছে প্লেনেটৰ কাৰণে কাম কৰিছে পিপলৰ কাৰণে কাম কৰিছে কিন্তু যদি হদে পাৰ্টিকুলাৰলি তেও কোনটো ৰিজনত কাম কৰিছে তেতিয়া হলে আমি কি উত্তৰ দিব লাগিব তেতিয়া হলে আমি উত্তৰ দিব লাগিব যে তেও ওয়েস্টাৰ্ণ ঘাটত কাম কৰিছে ঠিক আছে তেও ওয়েস্টাৰ্ণ ঘাটত কাম কৰিছে
তাৰপিছত এই যে এৱাৰ্ডটোৰ কথা পঢ়িলোঁ মাত্ৰ তাৰ বিষয়ে যদি আমি বিশদভাৱে পঢ়োঁ তেতিয়াহ'লে আমি গম পাম যে কি এৱাৰ্ড annually since its inception in 2005 it is UN highest environmental award important হয় right কিয়নো ই ইউনাইটেড নেশ্যনৰ এনভাইৰনমেন্টৰ ক্ষেত্ৰত এটা কি হয় হাইয়েষ্ট এৱাৰ্ড হয় হয়নে বাৰু আৰু ইয়াক কি কৰা হয় এনুৱেলি দিয়া হয় মানে বছৰৰ প্ৰত্যেকটো বছৰতে কি কৰা হয় দিয়া হয় হয়নে তাৰপিছত given in categories like policy leadership inspiration and action entrepreneurial vision and কি বুলি কৈছে science and innovation তাৰ মানে এনেকুৱা নহয় যে অকল এনভাইৰনমেন্টৰ কাৰণে কাম কৰিছে বুলিয়ে নহয় তেওঁ এনেকুৱা কিছুমান ক্ষেত্ৰতো কি কৰা হয় এই এৱাৰ্ডটো কি কৰা হয় দিয়া হয় বুজি পালে তাৰপিছত কি আছিল নেক্সট টপিকটো কি আছিল যে ইন্ডিয়া conducts first ever Ganga's river dolphin tagging in Assam tagline in Assam okay তাৰপিছৰ নিউজটো কি আছিল যে আমাৰ ডলফিনৰ নিউজটো আছিল হয় না ইন্ডিয়াই কি কৰিছে ফাৰ্স্ট টাইমৰ কাৰণে ডলফিন ট্যাগলাইন বা ডলফিন ট্যাগিংৰ ফাৰ্স্ট এভাৰ গংগাছ ৰিভাৰ্ছ ডলফিন ট্যাগিং কি বুলি কৈছে কণ্ডাক্ট কৰিছে তাৰ মানে আমাৰ ইয়াত যি কি আছে গংগাছ ৰিভাৰ ডলফিন আছে তাক কি কৰিছে ট্যাগ কৰিছে তাৰ মানে তাৰ কিছুমান ডিভাইস কিছুমান হিহঁতক ইনপুট কৰিছে যিবিলাকে হিহঁতৰ কোডনো হেবিটেট কৰে নাবা হি কোড যায় হয়নে তাক যাতে কি কৰিব পাৰে তেওঁলোকে গম পাব পাৰে ঠিক আছে নে বাৰু এতিয়া the tagging exercise has been conducted under কোনটো project dolphin হয় না tagging involves attaching a device marker or tag to an animal for identification or tracking যাতে হিহঁতক কি কৰিব পাৰি ট্ৰেক কৰিব পাৰি বুজি পাইছেনে বাৰু বুজি পাই আছে ইনিশিয়েটিভটো কিয় লোৱা হৈছে তে হিহঁতক কি কৰা হয় এনেকুৱা কিছুমান ডিভাইস কিছুমান ইনপুট কৰে যিবিলাকে হিহঁতৰ যিবিলাক আছে মুভমেন্ট আছে হিহঁতক আমি কি কৰিব পাৰো মনিটৰ কৰি থাকিব পাৰো হয়নে তাৰপিছত about the tagging initiative objective it will help in understanding their migratory pattern মানে হিহঁতে মাইগ্ৰেট কৰি কলৈকে গুচি যায় হয়নে হেতু গম পাবলৈ পাৰো and range distribution and কি বুলি কৈছে habitat utilization particularly in fragmented river system it was conducted by কোনে কন্ডাক্ট কৰিছিলে MOEFCC হয়নে Ministry of Environment Forest and কি বুলি কৈছে climate change implemented by কোনে implement কৰিছে Wildlife Institution of India হয়নে Wildlife Institution of India in collaboration with Assam Forest Department এতিয়া সুধিব পাৰে যে ফাৰ্স্ট এভাৰ যে আমাৰ কি কৰিছে গেঞ্জেটিক ডলফিনক যে আমাৰ ট্যাগিং ইনিশিয়েটিভ লৈছে তাত কোন কেইটা অৰ্গানাইজেচন জড়িত আছে ঠিক আছে সুধিব পাৰে কোৱেশ্চন যে কোন কেইটা অৰ্গানাইজেচন জড়িত হৈ আছে তেতিয়া আমি কি লিখিব লাগিব যে তাৰপিছত মেইনলি yes তাৰপিছত Institution of India তাৰপিছত আমাৰ কোন আছে Assam Forest Department ঠিক আছে গম পালো এতিয়া it was funded by ইয়াত ফান্ড কোনে প্ৰভাইড কৰিছে National Campa Authority ইয়াৰ ফান্ডটো প্ৰভাইড কৰিছে এতিয়া আমি যদি কি কৰো এবাৰ যদি Ganges River Dolphinৰ কথা যদি চাবলৈ যাও তেতিয়া আমি গম পাম যে ই কি হয় আমাৰ ন্যাশনাল একুয়াটিক এনিমেল হয় হয়নে বাৰু এটো বহুত বেছি ইম্পৰ্টেন্ট যে ই আমাৰ ন্যাশনাল একুয়াটিক এনিমেল হয় লগতে ই এন্ডেমিক টু দা ইন্ডিয়ান সাবকন্টিনেন্ট তাৰ মানে ই আমাৰ ইন্ডিয়ান সাবকন্টিনেন্টতে অৱস্থিত হয়নে ই এন্ডেমিক তাৰ মানে স্থানীয় হয় ই ইয়াৰ হয়নে বাৰু তাৰপিছত হেবিটেট ৰেষ্ট্ৰিক্টেড টু ফ্ৰেছ ৱাটাৰ তাৰ মানে ফ্ৰেছ ৱাটাৰ বুলি ক'লে মেইনলি আমি কি গম পাম গংগা ব্ৰহ্মপুত্ৰ মেঘনা হয়নে কৰ্ণাফুল্লি আৰু এইবিলাক বিভিন্ন ধৰণৰ এই যে আমাৰ ইণ্ডিয়া নেপাল বাংলাদেশ এনেকুৱা ভুটান তাৰপিছত হয়নে আৰু ইণ্ডিয়ান সাবকন্টিনেন্ট যিমান কেইখন কান্ট্ৰি আছে তাৰ যিবিলাক ফ্ৰেছ ৱাটাৰ্ছ আছে তাত আমি এই স্পেচিছটো পাম বুজি পাইছে Presently India houses about 90% of the global population of the dolphins এটো কিমান ডাঙৰ কথা ভাবকচোন বাৰু গ্লোবালি যিমানখিনি এই গেঞ্জেছ ডলফিন পায় তাৰ 90% কোট আছে আমাৰ ইণ্ডিয়াতে পোৱা যায় ৰাইট হয়নে তাৰপিছত ইয়াৰ IUCN ষ্টেটাছটো যদি চাও তেতিয়াহলে আমি কি গম পাম ইয়া
এন্ডেঞ্জাৰ্ড স্পেচিছৰ আণ্ডাৰত কেটেগৰাইজ কৰা হৈছে হয়নে বাৰু তাৰপিছত আৰু এখন কি আছিলে ৰাতাপানী ৱাইল্ড লাইফ চেংচুৰীজখনো আছিলে ইয়াক কি বুলি কৰা হৈছে ইয়াক টাইগাৰ ৰিজাৰ্ভ বুলি ডিক্লেয়াৰ কৰা হৈছে এতিয়া ৰাতাপানী ৱাইল্ড লাইফ চেংচুৰী ডিক্লেয়াৰ্ড এট 8 টাইগাৰ ৰিজাৰ্ভ অফ মধ্যপ্ৰদেশৰ 8 নম্বৰ কি টাইগাৰ ৰিজাৰ্ভ বুলি কাক ঘোষণা কৰা হৈছে ৰাতাপানী টাইগাৰ ৰিজাৰ্ভ খনত দা আদাৰ টাইগাৰ ৰিজাৰ্ভ ইন মধ্যপ্ৰদেশ আদাৰ টাইগাৰ ৰিজাৰ্ভ কি আছে কানহা হয়নে কানহা সাতপুৰা এনেকুৱা আৰু বিভিন্ন ধৰণৰ টাইগাৰ ৰিজাৰ্ভ কিছুমান আছে আৰু ইয়াৰ লোকেশন এই ৰাতাপানী ৱাইল্ড লাইফ কি আছে ৰাতাপানী টাইগাৰ ৰিজাৰ্ভ খনৰ লোকেশনটো কি হয় সিটুৱেটেড ইন ৰাইজেন এণ্ড শেহৰ ডিস্ট্ৰিক্ট অফ মধ্যপ্ৰদেশ ঠিক আছে লোকেশনটো গম পালো আৰু লগতে মেজৰ সাইটস কি আছে এনেকুৱা বিভিন্ন ধৰণৰ মেজৰ সাইটস ইয়াতে পোৱা যায় লাইক কি আমাৰ ভীমবেটকা ৰক শেল্টাৰ হয়নে ইয়াৰ আণ্ডাৰতে পোৱা যায় তাৰপিছত এটা সৰু টপিক এটা আছিলে নিউজত কি স্পঞ্জ সিটি ঠিক আছে না বাৰু স্পঞ্জ সিটি এতিয়া স্পঞ্জ সিটিৰ কথা কি আহিব পাৰে যে স্পঞ্জ সিটি ইজ এ কনসেপ্ট ইজ ৰিলেটেড টু which of the following এনে সুধিব পাৰে এই স্পঞ্জ সিটিটো কিহৰ লগত জড়িত এই স্পঞ্জ সিটিটো আসলে কিহৰ লগত জড়িত urban floodsৰ লগত ঠিক আছে না বাৰু urban floodsৰ লগত the emerging concept and construction of sponge cities is an effective approach to solving urban floods গম পালো আমি ইয়াক কিহৰ লগত ৰিলেট কৰা হৈছে urban floodsৰ লগত তাৰপিছত কি কৈছে about sponge city a sponge city refers to sustainable urban developments including the flood control water conservation water quality improvement and natural ecosystem protection এই যে wildlife কি আছে এইবিলাক যে কি বুলিছে water quality improve কৰিবৰ কাৰণে হয়নে water conservation কৰিবৰ কাৰণে নাইবা এনেকুৱা কিছুমান কি কৰিবৰ কাৰণে natural ecosystemক protect নাইবা improvement কৰিবৰ কাৰণে এই কনসেপ্টটো লাইক কি স্পঞ্জ সিটি কনসেপ্টটো লৈ অহা হৈছে ঠিক আছে গম পালে ওকে এতিয়া স্পঞ্জ সিটিৰ আণ্ডাৰত কি হ'ব পাৰে গ্ৰীণ ৰূফ হ'ব পাৰে গ্ৰীণ ৰূফ এদিন যে মই কৈছিলোঁ যে কি বিল্ডিংছ বিলাকৰ ওপৰত কি কৰা হয় গ্ৰীনাৰিজ ভেজিটেশনছ ৰখা হয় হয়নে হেতু কিহৰ আণ্ডাৰত পৰিব পাৰে আমাৰ স্পঞ্জ সিটিৰ ইনিচিয়েটিভৰ আণ্ডাৰতে পৰিব পাৰে বুজি পাই আছে ঠিক আছে তাৰপিছত কনস্ট্ৰাক্টেড wetlands আমাৰ কি কৰা হ'ব যে কিছুমান জানি শুনি আমাৰ আৰবান ল্যান্ডতে কি কৰা হ'ব কিছুমান wetlands খান্দি দিয়া হ'ব ঠিক আছে কিছুমান লাইক জলাশয় কিছুমান খান্দি দিয়া হ'ব such that কি হয় হে আৰবান ফ্লাডছ টু গৈ তাতে পৰি যায় হয়নে আমাৰ ৰিসেন্টলি কিমান ডাঙৰ কিছুমান কি কৰা হৈছে wetlands কিছুমানক ধ্বংস কৰি দিয়া হৈছে হয়নে বিকজ অফ কনস্ট্ৰাকশন কি কনস্ট্ৰাকশন এক্টিভিটিজ আৰু তাৰ কাৰণে কি হৈছে আমাৰ আৰবান ফ্লাডৰ কি হৈ গৈছে সংখ্যাটো বৃদ্ধি হৈ গৈছে হয়নে আজি অকমান বৰষুণ দিওতে আপোনালোকে দেখিছে এই ৰাস্তাটো ডুবি গৈছে হয়নে আমাৰ আগফালৰ ৰাস্তাটো গতে এইবিলাক কি হয় আৰবান ফ্লাডছৰ কিছুমান কনসিকুৱেন্সেস হয় আৰু তাক আমি যদি মিটিগেট কৰিবলৈ যাওঁ তেতিয়া হলে এনেকুৱা কিছুমান ইনিচিয়েটিভ ল'ব লাগিব লাইক কি স্পঞ্জ সিটি বুজি পাইছেনে বাৰু ঠিক আছে এতিয়া বেনিফিটস গম পালো কি বেনিফিটস দিয়ে হয়নে বাৰু আৰু যদি আমি স্পঞ্জ সিটি এৰাউণ্ড ওয়াৰ্ল্ড আমি যদি চাবলৈ যাওঁ তেতিয়া হলে কি গম পাম টাইৰানা ইন আলবেনিয়া হয়নে ইয়াতো কি দেখিবলৈ পোৱা যায় এটা স্পঞ্জ সিটি দেখিবলৈ পোৱা যায় ঠিক আছে এক্সাম্পল নুখুৰিব পাৰে বাট স্পঞ্জ সিটিটো কিহৰ লগত জড়িত হেতু আপোনালোকক সুধি দিব পাৰে কোৱেশ্চন আৰু লগতে আপোনালোকে যেতিয়া মেইনছৰ আনসাৰ ৰাইটিং কৰিব তেতিয়া আপোনালোকে কি কৰিব পাৰে আৰবান ফ্লাডছৰ ওপৰত যদি কোৱেশ্চন সোধে তেতিয়া এইবিলাক কোৱেশ্চন কি কৰিব এইবিলাক ষ্টেটমেন্ট কি দিব পাৰিব ৱে এহিডত দিব পাৰিব বুজি পাইছেনে বাৰু ৱে এহিডত এইবিলাক ব্যৱস্থা কিছুমান দিব পাৰিব তাৰপিছত কি আছিলে কাৰেন্ট এফেয়াৰ্ছত আৰু আছিলে গুৰু ঘাসিৰাজ তামৰ কি বুলি কৈছে গুৰু ঘাসিৰাজ তামৰ পিংলা টাইগাৰ ৰিজাৰ্ভ আৰু অন্য এখন টাইগাৰ ৰিজাৰ্ভখন কি আছিলে কাৰেন্ট এফেয়াৰ্ছ আছিল বিকজ অফ কি এইখনক কি কৰা হৈছে 56 টাইগাৰ ৰিজাৰ্ভ বুলি কি কৰা হৈছে নটিফাইড কৰা হৈছে হয়নে 56 টাইগাৰ ৰিজাৰ্ভ বুলি নটিফাইড কৰা হৈছে অন দা এডভাইস অফ নেশনাল টাইগাৰ কনজাৰভেশ্যন অথৰিটি Chhattisgarh government notified the areas comprising the Guru Ghasideo National Park Tamor Pingla Wildlife Sanctuaries as 56 ki Tiger Reserve of India বুজি পাইছনে বাৰু এতিয়া after Guru Ghasideo Tamor Pingla Tiger Reserve being notified Chhattisgarh now has the 4 Tiger Reserve তাৰ মানে আৰু কি আছে অন্য আৰু তিনিখনো Tiger Reserve আছে হয়নে হেকেখন কি বুলি কৈছে ইন্দ্ৰৱতী হয়নে উদান্তি সীতানদী তাৰপিছত আৰু এখন কি আছে
আচানক মাৰ ঠিক আছে না আচানক মাৰ বুলি আৰু এখন টাইগাৰ ৰিজাৰ্ভ আছে তাৰপিছত কি কৈছে থাৰ্ড লাৰ্জেষ্ট টাইগাৰ ৰিজাৰ্ভ হৈছে এখন কোনখন আমাৰ এইমাত্ৰ যি পঢ়িলো কোনখন আছিল গুৰু খাসিদাও টাইগাৰ ৰিজাৰ্ভ এতিয়া এইখিনতে আমি কি কৰিম এনেকুৱা কিছুমান স্পেচিছৰ কথা পঢ়িম যিবিলাক কি আছে আমাৰ কাৰেন্ট এফেয়াৰ্ছত আহি আছে আৰু সেইখিনি যদি পঢ়িবলৈ যাও তেতিয়া হলে আমি গম পাম যে কি এনেকুৱা কিছুমান স্পেচিছ নিউজত আছে যিবিলাকৰ আমি তাৰ ষ্টেটাছটো কনজাৰভেশ্যন ষ্টেটাছটো নাইবা হেবিটেটটো আমাৰ প্ৰয়োজন হয় ঠিক আছে নে বাৰু এতিয়া লেবিও উৰু আৰু লেবিও চেকিৰা নামৰ কিছুমান কি আছে মাছ কিছুমান ফিশেছ স্পেচিছ হয় এই দুটা কি হয় ফ্ৰেছ ৱাটাৰ স্পেচিছ হয় ঠিক আছে আৰু লগতে কি বুলি কৈছে ডিসকভাৰ্ড ইন ক'ত ৱেষ্টাৰ্ণ ঘাটছ ঠিক আছে নে বাৰু ইহঁতৰ হেবিটেটছখিনি মই ইয়াতে দি দিছোঁ আপোনালোকে চাব পাৰে যে ক'ত কেনেকৈ পায় আৰু ইহঁতক কি কৰা হয় ক'ত কি নামেৰে জনা যায় লাইক কি এই যে লেপিঅ' চেকিৰা বুলি আছে ইয়াক কি কৰা হয় কাকা চেকিৰা বুলিও কোৱা হয় ঠিক আছে নে বাৰু ঠিক আছে তাৰপিছত ইয়াত মই যিমানখিনি বেছি ইম্পৰ্টেণ্ট হয় সেইখিনি পইণ্ট কৰি যাই থাকিম আপোনালোকে চাব যে থিঅ'বেলিডাছ কংকানেচিয়াছ ঠিক আছে এইবিলাক সাইন্টিফিক নেম হয় এইবিলাক কি আছে বিভিন্ন ধৰণৰ এইটো এটা স্নেইলৰ স্পেচিছ হয় বুজি পাইছেনে এইটো এটা স্নেইলৰ স্পেচিছ হয় এইটো কিহত আছিল নিউজত আছিলে তাৰপিছত ইয়াক কি বুলি কৈছে লেণ্ড স্নেইল হয় লগতে আৰু ই ৰিসেন্টলি কোট পোৱা গৈছে কোনকান ৰিজন অফ মহাৰাষ্ট্ৰ এতিয়া এইটো কি হয় বুলি গম পালো ই এটা ৱেষ্টাৰ্ণ ঘাটছৰ কি হয় ৰিজন এটা হয় আমি যেনেকৈ গম পাইছিলোঁ যে ৱেষ্টাৰ্ণ ঘাটছক বেলেগ ঠাইত বেলেগ নামেৰে জনা হয় এতিয়া মহাৰাষ্ট্ৰক ইয়াক কি বুলি কৈছিলে কোনকান বুলি কৈছিলে হয়নে কোনকানত ইয়াক কি পোৱা যায় দেখা যায় তাৰপিছত আৰু এটা নিউজত কি আছিলে এনেকুৱা এটা স্পেচিছ আছিলে যাৰ নাম কি উলি ফ্লাইং স্কুৱেল ঠিক আছে উলি ফ্লাইং স্কুৱেল আৰু ইয়াৰ হেবিটেট কি বুলি কৈছে হাই এল্টিটিউড কনিফেৰাছ ফৰেষ্ট হাই এল্টিটিউড কনিফেৰাছ ফৰেষ্টত ইয়াক পোৱা যায় তাৰপিছত IUCNৰ ইয়াৰ ৰেড লিষ্ট ডাটাৰ ইয়াৰ কনজাৰভেশ্যন ষ্টেটাছটো কি হয় এণ্ডেঞ্জাৰ্ড হয় ঠিক আছে নে বাৰু গম পালো এণ্ডেঞ্জাৰ্ড হয় তাৰপিছত এটা আৰু এটা স্পেচিছ এটা আছিলে যাৰ নাম কি হয় জাম্পিং স্পাইডাৰটোৰ যদি আমি কি চাওঁ হেবিটেটটো চাওঁ তেতিয়াহ'লে আমি ক'ত পাম এইটো They are common in tropics, but some also live in northern and even Arctic region. তাৰ মানে ইয়াক tropical regionত mostly পোৱা যায় হয়নে আৰু recently ইয়াক কি হৈছে কেৰেলাৰ ৱেষ্টাৰ্ণ ঘাটছতো ইয়াক কি বুলি কৈছে এই দুটা স্পেচিছ পোৱা গৈছে বুলি কৈছে হয়নে ঠিক আছে সেইটো কাৰণত ই নিউজত আছিলে তাৰপিছত খৰিয়ালছৰো কি আছে নিউজত আছিলে ৰাইট ये किहर कारणे आছিলে because of Madhya Pradesh government released 10 gharials into the Chambal river at the National Chambal Gharial Sanctuary in the কি বুলি কৈছে মৰেনা ঠিক আছে না বাৰু হেইটো নিউজটো আছিলে কিন্তু প্ৰয়োজনীয় কি ইয়াৰ IUCN স্ট্যাটাস কি হয় ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড বুজি পাইছে না বাৰু ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড হয় তাৰপিছত ইগুয়ানাছ নামৰ এটা স্পেচিছ এটা এইটো দেখিছেনে স্পেচিছটো এই স্পেচিছটো কি আছিলে নিউজত আছিলে আৰু তাৰ কি হয় তাৰ IUCN ষ্টেটাছ কি হয় বুলি কৈছে নট থ্ৰেটেন ঠিক আছে এবেলা ইম্পৰ্টেন্ট পইণ্ট হয় হেতু কাৰণতে মই লৈ আনিছো আৰু লগতে সাইজ এগ্ৰিমেন্টত তাৰ ক্যাটাগৰীটো কি হয় এপেন্ডিক্স 2 ঠিক আছে এপেন্ডিক্স 2 তাৰপিছত আৰু এটা আছিলে কাৰাকাল এইটো এটা কাৰাকাল হয় তাৰপিছত ইয়াৰ কি সুধিছে যে ইয়াক কি বুলি কৈছে IUCN ষ্টেটাছত কি বুলি পৰে লিষ্ট কনচাৰ্নৰ ক্যাটাগৰীত পৰে ঠিক আছে তাৰপিছত ওয়াইল্ডলাইফ প্ৰটেকচন এক্টৰ মতে ইয়াক শিডিউল 1ত ৰখা হৈছে শিডিউল 1 মানে কি হাইয়েষ্ট প্ৰটেকচন দিয়া হৈছে তাৰ মানে ইয়াক কি কৰিব নোৱাৰে কোনেও হান কৰিব নোৱাৰে হয়নে আৰু কি কৰিব নোৱাৰে আৰু ক্যাপচাৰ কৰিব নোৱাৰে যদি হান্টিং নাইবা ক্যাপচাৰিং কৰা হয় তেতিয়া হলে কি হ'ব তেওঁৰ ওপৰত যিসকলে কৰে তেওঁলোকৰ ওপৰত কি কৰা হ'ব লিগেল প্ৰসিডিউৰ লোৱা হ'ব বুজি পাইছেনে বাৰু শিডিউল 1 মানে হাইয়েষ্ট প্ৰটেকচন দিয়া হৈছে তাৰপিছত কি আছিলে ৰাষ্টি স্পটেড কেটটো ৱেষ্ট বেংগলৰ কি বুলি কৈছে পুৰুলিয়া ডিস্ট্ৰিক্টত কি বুলি কৈছে ফাৰ্স্ট টাইম দেখা হৈছে
ঠিক আছে নে নিউজটো হেতু আছিলে তাৰ কি চাব লাগিব আমি IUCN স্ট্যাটাস চাব লাগিব কি হয় নিয়াৰ থ্ৰেটেন হয় ঠিক আছে ওকে তাৰ পিছত আৰু এটা কি আছিলে ইউট্ৰিকুলাৰিয়া নামৰ স্পেচিছ এটাও আছিলে আৰু তাৰ কি হয় বুলি কৈছিলে যে ই কাৰ্নিভৰাছ প্লান্ট ইউট্ৰিকুলাৰিয়া ওকে এটো কাৰ্নিভৰাছ প্লান্ট হয় মানে কি কৰে কাৰ্নিভৰাছ মানে গম পায় আপোনালোকে মই শিকাইছিলো কাৰ্নিভৰাছ মানে কি হয় Yes, মাংসহাৰী হয় নাই বাৰু হাৰ্বিভোৰছ মানে কি আছিল এতিয়া মোৰ ক্লাস যিসকলে এনভায়ৰনমেন্টৰ কৰিছে তেওঁলোকে উত্তৰ নাই দিয়া যিয়ে কৰা নাই তেওঁ উত্তৰ দি আছে কিয় Yes, obvious herbs মানে herbsৰ পৰা হাৰ্বিভোৰাছ হৈছে herbs মানে কি আছিল তৃণভোজী হয় না হাৰ্বিভোৰাছ মানে তৃণভোজী যিয়ে কি কৰে প্লান্টছ বিলাক খায় herbs বিলাক খায় আৰু কাৰ্নিভোৰাছ মানে সেইবিলাক প্ৰাণী যিয়ে কি কৰে মাংস খায় হয় না আৰু এই প্লান্টটো কি বুলি কৈছে মাংসহাৰী প্লান্ট হয় না হেতু কাৰণে নিউজত আছিল গতিকে এটু কাৰণে মই দি দিছো আপোনালোকে চাই লব এইখিনি ডিটেইলছত কি দিয়া হৈছে তাৰ পিছত কালিংগা সাৰ্পা অৰ্থাৎ কিং কোব্ৰাৰ কথা কোৱা হৈছে কিং কোব্ৰাও কি আছিল নিউজত আছিল বিকজ অফ ইট ইজ কোড পোৱা হৈছিল বুলি কৈছে ওয়েস্টাৰ্ণ ঘাটছ ঠিক আছে আৰু তাক লোকেলি কি বুলি কোৱা হয় কালিংগা সাৰ্পা বুলি কোৱা হয় হয়নে ইয়াৰ প্ৰটেকচন যদি আমি স্ট্যাটাস চাবলৈ যাও তেতিয়া হলে কনজাৰভেশন স্ট্যাটাস কি হয় ই ভালনাৰেবল আন্ডাৰত পৰে তাৰ পিছত আৰু সাইটছ এগ্ৰিমেন্টৰ ই কোনটো ক্যাটেগৰীত পৰিব এপেন্ডিক্স 2 yes তাৰ পিছত আৰু এটা ইম্পৰ্টেন্ট এটা স্পেচিছ এটা কি আছিল নিউজত আছিল হেতু আছিল কি আমাৰ ইন্ডিয়ান ষ্টাৰ টৰ্টইজ ঠিক আছে ইন্ডিয়ান ষ্টাৰ টৰ্টইজৰ যদি আমি স্ট্যাটাস চাবলৈ যাও তেতিয়া হলে কি গম পাম ই ভালনাৰেবল হয় তাৰ উপৰিও সাইটছ এগ্ৰিমেন্টত ইয়াক ক'ত ৰখা হৈছে Appendix 1 আৰু লগতে Schedule 1 Wildlife Protection Act Schedule 1 ৰখা হৈছে তাৰ মানে ইয়াক বহুত হাইয়েষ্ট কি কৰা হৈছে প্ৰটেকচন দিয়া হৈছে Appendix 1 তো ৰখা হৈছে লগতে Schedule 1 হয়নে তাৰ পিছত কি আছিল অলিভ ৰিডলি টাৰ্টল হয়নে অলিভ ৰিডলি টাৰ্টল আছিল নিউজত আৰু ইয়াৰ কি আছিল IUCN স্ট্যাটাস কি হয় ভালনাৰেবল হয় তাৰ উপৰিও ইয়াৰ Wildlife Protection Act Schedule 1 ৰখা হৈছে right আৰু ইয়াক সাইটছ এগ্ৰিমেন্টৰ কি কৰা হৈছে Appendix 1 ৰখা হৈছে ঠিক আছে তাৰ পিছত লায়ন টেইল মেছা কোৱা আছিল তাৰ পিছত তাতে যদি আমি IUCN স্ট্যাটাস কি হয় ইয়াৰ এন্ডেঞ্জাৰ্ড হয় সাইটছৰ ক'ত ৰখা হৈছে Appendix 1 ৰখা হৈছে right আৰু ইয়াক Wildlife Protection Actৰ Schedule 1 ক্যাটেগৰাইজ কৰা হৈছে এতিয়া আপোনালোকে কি কৰিব এইটো আৰু সৰ্চ কৰিব পাৰিব ঠিক আছে অনলি স্পেচিছ টু লিখিব তাৰ হেবিটেট টু লিখিব বিহেভিয়াৰ লিখিবলৈ ইমান বেছি প্ৰয়োজন নাই কিয়া আপোনালোকে কি কৰিব এই স্পেচিছ টু লিখি তাক কোড পোৱা যায় হেবিটেট টু আৰু কোড লাগিলে ফাউন্ড কৰিছে নাইবা ৰিসেন্টলি কোড ডিসকভাৰ হৈছে আৰু লগতে ইয়াৰ কি চাব কনজাৰভেশন স্ট্যাটাস খিনি চাব ঠিক আছে নে বাৰু গম পালে এতিয়া তাৰ পিছত আছিল কি ইষ্টাৰ্ণ ইম্পেৰিয়েল ইগল ঠিক আছে ইষ্টাৰ্ণ ইম্পেৰিয়েল ইগল তো কোড পোৱা হৈ গৈছে বুলি কৈছে ওল্ড ফৰেষ্ট মাউন্টেন এণ্ড ৰিভাৰ এণ্ড ফৰেষ্ট এণ্ড আইসোলেটেড টল ট্ৰিজ নেস্টিং এইবিলাকত কি হয় এইটো ইয়াৰ হেবিটেট হয় তাৰ মানে ইয়াত পোৱা যায় ইয়াক ঠিক আছে তাৰ পিছত ইয়াৰ যদি IUCN স্ট্যাটাস যদি আমি চাও তেতিয়া হলে কি গম পাম ই কোড পৰে ভালনাৰেবলৰ আন্ডাৰত পৰে ভালনাৰেবল ক্যাটেগৰীৰ আন্ডাৰত পৰে বুজি পাইছে ঠিক আছে এইটো আমাৰ লাষ্ট টপিক আছিল বা লাষ্ট আমাৰ স্পেচিছ আছিল ঠিক আছে গোটেইখিনি বুজি পালে আপোনালোকে বুজি পালে এটু গৈ ভালকে নোটছটো বনাব আকৌ এবাৰ ঠিক আছে একদম কি কৰিব শৰ্ট কৰিব সাজ দ্যাট আপোনালোকে কম সময়ৰ ভিতৰতে যাতে ৰিভাইজ কৰিব পাৰে ঠিক আছে নে বাৰু অনলাইনত আপোনালোককো জনাইছো যে নোটছটো আকৌ শৰ্ট কৰিব আপোনালোকে শৰ্ট কৰি কি কৰিব হুনকালে যাতে আপোনালোকৰ সহায়ক হৈ ৰিভাইজ কৰিবৰ কাৰণে হেতু কৰি লব ঠিক আছে আৰু যদি কিবা কনফিউজন থাকিলে ইয়াতে যদি নুবুজা থাকিলে আপোনালোকে মোৰ লগত কন্টাক্ট কৰিব পাৰে ঠিক আছে ওকে থ্যাংক ইউ